স্বাগতম জনাইছোঁ আজিৰ অনুষ্ঠান প্ৰাইম ডিবেটলৈ আৰু মই আজিৰ অনুষ্ঠান আৰম্ভ কৰিছোঁ আজি এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত হৈছে অসম চৰকাৰে ঘোষণা কৰিছে তাৰ ভিতৰতে মূল কথা আছিল যে অসম চুক্তিৰ ছয় নম্বৰ দফাৰ ক্লাছ ছিক্স ইয়াৰ যি উচ্চ সমতাসম্পন্ন কমিটি আছিল বিপ্লৱ শৰ্মা ন্যায়াধীশ অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ নেতৃত্বত আছিল এই কমিটি ইয়াৰ প্ৰতিবেদনখন বেছিভাগ বিষয়ে কাৰ্যকৰী কৰাৰ যি পুৰণা ঘোষণা আছিল এই ঘোষণাত আজি কেইবাটাও কথা চৰকাৰে আৰ বেৰ খুলি ঘোষণা কৰিছে হয়তো অসম ছাত্ৰ সন্থাৰ নেতৃবৰ্গৰ সৈতে আলোচনা হৈছিল আৰু এই আলোচনাৰ পাছত চৰকাৰী অসমীয়াৰ সংজ্ঞা অসমীয়াৰ সংজ্ঞা আমি অসমীয়া মানুহ হিচাপে আমি যিটো ভাবোঁ সেইটো হয়তো চৰকাৰে নাভাবিব পাৰে আজি চৰকাৰে কৈছে যে অসম চৰকাৰৰ ষষ্ঠ অনুসূচীৰ বাবে চৰকাৰে এটা অসমীয়াৰ চৰকাৰী সংজ্ঞা বিচাৰি পাইছে আৰু এই চৰকাৰী সংজ্ঞাটো হৈছে ঊনৈছশ একাৱন্ন একাৱন্ন চনৰ আৰম্ভণিৰ দিনটোৰ পৰা অৰ্থাৎ ঊনৈছশ একাৱন্ন চন এই চৰকাৰী অসমীয়াৰ সংজ্ঞা হ'ব তাৰ আগতে যিসকল লোক আছিল তেওঁলোক চৰকাৰী সংজ্ঞামতে অসমীয়া বা ইয়াৰ বাসিন্দা হ'ব আৰু বাকীসকল নহ'ব আৰু ভৱিষ্যতলৈ যিকোনো আইনগতভাৱে অসম চুক্তিৰ আধাৰত কথা বিবেচনা কৰিবৰ কাৰণে সা সুবিধাৰ পৰা আৰম্ভ কৰি আইন নীতি নিয়ম বিবেচনা কৰিবৰ কাৰণে এই দিনটোত অসমীয়া যি এই পৰিসৰলৈ আহিব এই বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ কথা ইয়াৰ আগতে অসম বিধানসভাই চেষ্টা কৰিছিল অসম সাহিত্য সভাক দায়িত্ব দিয়া হৈছিল অসম সাহিত্য সভাই অসমৰ সকলো জাতি জনগোষ্ঠীয় সংগঠনৰ সৈতে আলোচনা কৰিছিল কিন্তু ইয়াৰ কোনো উত্তৰ ওলোৱা নাছিল আজি চৰকাৰে ক'লে যে চৰকাৰে দুহেজাৰ পঁচিছ চনৰ ভিতৰত যি এই কমিটিখনৰ বন্নটা পৰামৰ্শ ৰূপায়ণ কৰিব কেন্দ্ৰীয় চৰকাৰলৈ যোৱা যিকেইটা বিষয় আছে সেইকেইটা বিষয়ৰ বাদ দি আৰু দুয়োখন চৰকাৰৰ কেন্দ্ৰৰ ৰাজ্যৰ দায়িত্বত থকা কনক্ৰাইন লিষ্টৰ বিষয় সেই বিষয়টোক লৈ কিছু উত্তৰ আহিবলৈ বাকী আছে তাৰ বাহিৰে বাকী সকলো কৰিব কিন্তু এই প্ৰতিবেদনখন আনুষ্ঠানিকভাৱে সদৌ অসম ছাত্ৰ সন্থাই আগতেই ৰাজহুৱা কৰি থৈছিল মানে কৈ থৈছিল এই সমগ্ৰ বিষয়খিনি গতিকে ইয়াৰ মাজত কি হ'ব সেইটো এটা আলোচনা হ'ব মোৰ সৈতে সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি উৎপল শৰ্মা ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ মোৰ সৈতে উপস্থিত আছে বিশ্লেষক ডক্টৰ কৃষ্ণগোপাল ভট্টাচাৰ্য ডাঙৰীয়া স্বাগতম জনাইছোঁ মই মোৰ সৈতে সংযুক্ত হৈ আছে সদৌ অসম ছাত্ৰ সন্থাৰ উপদেষ্টা ডক্টৰ সমজল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়াই স্বাগতম জনাইছোঁ আৰু আমি এই বিষয়টো আলোচনা কৰিম মোৰ সৈতে মতিউ ৰহমান ডাঙৰীয়া অসম অসম সন্মিলিত মহাসংঘৰ সংযুক্ত হৈ আছে স্বাগতম জনাইছোঁ সন্মিলিত মহাসংঘই ঊনৈছশ একাৱন্ন চন বৃত্তিবৰ্ষ বাবে ইতিমধ্যে কৰি আছে অসম চুক্তিৰ যি এসত্তৰ চনৰ পঁচিছ মাৰ্চ কৰা হৈছিল ইয়াৰ বিৰোধিতাৰে উচ্চতম ন্যায়ালয়ত এই বিষয়টোৰ গোচৰ চলি আছে সাংবিধানিক বিচাৰপীঠত মই প্ৰথমতে ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্যৰ ওচৰলৈ আহিছোঁ ডক্টৰ ভট্টাচাৰ্য ডাঙৰীয়া এই সমগ্ৰ বিষয়টোক লৈ দীঘলীয়া চৰ্চা হৈছে আজি আলোচনা হৈছে মূলতঃ আলোচনাৰ পৰা আপোনালোকে অসমীয়া জাতিৰ বাবে ছবছৰ অসম আন্দোলন কৰিছোঁ দীঘলীয়া দিন জটিলতা আছে আমি কাৰ পৰা এন আৰ চি লৈকে বিভিন্ন জটিলতা আৰু আমি বিপদজনক পৰিস্থিতিৰ মাজেৰে পাৰ হৈ আহি এই অৱস্থা পাইছোঁৱেই কিবা নে মই প্ৰথমতে কৈ থ'ল যে আমাৰ সদৌখন স্বাত্ৰা সন্মানীয় সভাপতি উৎপল শৰ্মা ডাঙৰীয়া আছেই তেখেতে বিস্তৃতভাৱে গোটেইখিনি কথা ক'ব মই আজিৰ আলোচনাৰ কথা ছুটিকে মই আপোনাক অৱগত কৰি থ'ব খুজিছোঁ যিহেতু আমাৰ উৎপল শৰ্মা ডাঙৰীয়াই গোটেইখিনি কথা ক'বই প্ৰথম কথা হ'ল যে কেন্দ্ৰীয় চৰকাৰে গঠন কৰিছিল ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ অধ্যক্ষতাত এখন কমিটি উচ্চস্তৰীয় কমিটি কমিটিখনে সময়মতে প্ৰতিবেদন প্ৰস্তুত কৰি জমা প্ৰতিবেদন প্ৰস্তুত কৰিলে কিন্তু সেই সময়ত কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে নিজে প্ৰতিবেদনখন ল'বলৈ সময় উলিয়াব নোৱাৰিলে সেই সময়ৰ মুখ্যমন্ত্ৰী আৰু কেবিনেটে সমগ্ৰ কেবিনেট মন্ত্ৰীসকলে সেই প্ৰতিবেদন উচ্চস্তৰীয় কমিটীৰ পৰা ল'লে এতিয়া চাৰি বছৰ পাৰ হৈ গ'ল আমাক ফলাফল লাগে অসমৰ ৰাইজক ছাত্ৰ সন্থাক আমাক সকলোকে ফলাফল লাগে কাৰণ অসম আন্দোলনতকৈও আপুনি কোৱাৰ দৰে এতিয়া পৰিস্থিতি বেছি ভয়াৱহ হ'ল জনজাতীয় বেল ব্লক খেতি মাটি সত্ৰ মাটি সকলো বেদখল হৈছে জনবিধ্যা পৰিৱৰ্তন হৈছে উপায় কি সাংবিধানিক ৰক্ষা ক'ব লাগিব আমাক আৰু ইতিমধ্যে বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদন প্ৰস্তুত কৰাৰ সময়ত কেন্দ্ৰীয় চৰকাৰক প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীয়ে কৈছে এই প্ৰতিবেদনৰ কাৰণে ৰৈ আছোঁ পালেই আমি কাৰ্যকৰী কৰিম দাড়ী কমা সহ কাৰ্যকৰী কৰিম কিন্তু আমি ছাত্ৰ সন্থাই ঘঁতে ঘঁতে শিল খাই যায় ঘঁহি আছোঁ আৰু আজি প্ৰথমবাৰৰ কাৰণে অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আমন্ত্ৰণ ক্ৰমে তেখেতৰ অধ্যক্ষতাত বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদনৰ ওপৰত আলোচনা হৈছিল আৰু তাত আলোচনাত কৈছে যে অসম চৰকাৰৰ কেবিনেটে সিদ্ধান্ত লৈছে যে বাৱনটা প্ৰতিবেদন যি পৰামৰ্শ কেন্দ্ৰীয় ৰাজ্য চৰকাৰৰ অন্তৰ্গত পৰে সেইকেইটা প্ৰতিবেদন পৰামৰ্শ তেওঁলোকে কাৰ্যকৰী কৰিব আৰু আজি আমাক জনালে যে কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰ যুটীয়াভাৱে বাৰটাত তেওঁলোকৰ অন্তৰ্গত পৰে আওতাত পৰে ষোল্লটা কেন্দ্ৰীয় চৰকাৰ আওতাত পৰে আজি জনালে যে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়ে আমাক জনাইছে যে অসম চৰকাৰৰ আওতাত যিখিনি পৰে তেওঁলোকে কৰিব পোন্ধৰ এপ্ৰিলৰ ভিতৰত কাৰ্যকৰী কৰিব তাৰ কাৰণে এখন একশ্যন প্লেন বনাব এখন কৰ্মসূচী বনাব আৰু অহা পঁচিছ অক্টোবৰত ছাত্ৰ সন্থাক পুনৰ আলোচনালৈ আমন্ত্ৰণ জনাব এক দুই নম্বৰ কথা কেন্দ্ৰীয় চৰকাৰৰ আওতাত যিখিনি পৰে কাৰণে কেন্দ্ৰীয় চৰকাৰৰ আওতাত যথেষ্টখিনি গুৰুত্বপূৰ্ণ বিষয় পৰে যেনে আসন সংৰক্ষণ চাকৰি উচ্চ সদনকে ধৰি বহু কথা যিবিলাক কথাত সংবিধান সংশোধনৰ প্ৰয়োজন আছে সেই বিষয়বিলাক অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ বিষয়বোৰ কাৰ্যকৰীকৰণৰ দিশত আগুৱাই নিবলৈ অনুৰোধ জনাব এক আৰু এই গোটেই বিষয়টোৰ ওপৰত সদৌ অসম ছাত্ৰ সন্থা কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰৰ মাজত ত্ৰিপাক্ষিক আলোচনা অনুষ্ঠিত কৰিবলৈ যি প্ৰস্তাৱ হৈছে আৰু এই সম্পৰ্কত অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰক অনুৰোধ জনাব মই ভাবোঁ যে এটা ইতিবাচক আৰম্ভণি হৈছে ফলাফল পাবলৈ পোৱাৰ লক্ষ্যৰে আমি আগবাঢ়ি যাব খুজিছোঁ আৰু অসমৰ জনসাধাৰণ আমি সকলোৱে ফলাফল বিচাৰোঁ ফলাফল পালে ৰাইজ আশ্বস্ত হ'ব আৰু ফলাফল নোপোৱালৈকে আমি লাগি থাকিম আৰু ফলাফল নোপোৱালৈকে আমি ক্ষান্ত নহওঁ ফলাফল পোৱালৈকে অপেক্ষা কৰিব লাগিব মই উৎপল শা শৰ্মা ডাঙৰীয়া ওচৰলৈ আহিম তাৰ আগে আগে মই ডক্টৰ ভট্টাচাৰ্য ডাঙৰীয়া ওচৰলৈ আহিছোঁ কি আশা কৰে বেছি আশা কৰা নাই আচলতে মই কাৰণ প্ৰথম কথা হ'ল যে এইটো এটা ছয় নং অসম চুক্তিৰ ছয় নং দফাক লৈ এখন সমিতি হৈছিল বিপ্লৱ শৰ্মা সমিতি তেওঁলোকে এটা প্ৰতিবেদন দিলে সেইটো আকৌ এতিয়া ভাগ ভাগ কৰিব খোজা হৈছে এই ভাগ ভাগ কৰাটোৰ মই মুঠেই পক্ষে নহয় এটা দফা মাত্ৰ সেই দফাটো সম্পূৰ্ণৰূপে ৰূপায়ণ কৰিব আৰু আৰু আচলতে দফাটোৰ নামেই হ'ল সাংবিধানিক সুৰক্ষা সাংবিধানিক সুৰক্ষাটো কেন্দ্ৰীয় চৰকাৰে কিয় ল'ব নোৱাৰে তেওঁলোকে ইমান চাৰি বছৰে মনে মনে থাকিলে চাৰি বছৰে প্ৰথমতে আমিতো জনাই নাছিলোঁ যে এইখন ক'ত গ'ল গুৱাহাটীতে আছে নে দিল্লী পালেগৈ তাৰপৰা এতিয়া আমি জানিলোঁ বাৰু কিন্তু এতিয়া ভাগ ভাগ কৰি যে এইখন ৰূপায়ণ এটা দফাটো ভাগ ভাগ কৰি ৰূপায়ণ কৰিব গৈছে এইটো মই ভাবিছোঁ এটা বৰ বিপদজনক কথা ইয়াৰ ফলত হ'ব কি আচল কথাখিনি তল পৰি যাব সৰু সৰু কথাবিলাক কাৰ্যকৰী হ'ব যেনেকৈ অসম চুক্তিৰ পাঁচ নম্বৰ দফাটো আছিলে বিদেশী বহিষ্কৰণ বা অন্যান্য সম্পৰ্ক সেইটো মূল দফা এটা পাঁচ নম্বৰ ছয় নম্বৰ পাঁচ নম্বৰ দফাটো এতিয়া তল পৰি গ'ল পাঁচ নম্বৰ দফাটো তেওঁলোকে কা নানি এতিয়া দুহেজাৰ চৈধ্য পোৱালহি এতিয়া এই গোটেই কথাবিলাক সেইকাৰণে মই বিচাৰোঁ মই সদৌ অসম ছাত্ৰ সন্থাকো আচলতে এইটো অনুৰোধ কৰিব খুজিছোঁ যে এনেকুৱা ভাগ ভাগ কৰাৰ ব্যৱস্থাটো তেওঁলোকে নল'ব চুক্তিখন কাৰ্যকৰী কৰক আৰু এতিয়া যদি আমি ছয় নম্বৰ দফাটো কাৰ্যকৰী কৰিবলৈ ছয় নম্বৰ দফাটো সম্পূৰ্ণৰূপে কাৰ্যকৰী কৰক আৰু ইয়াৰ মূল কথাটোৱেই হ'ল সাংবিধানিক সুৰক্ষা সাংবিধানিক সুৰক্ষাৰ কথাটো ঠিক নোহোৱাকৈ বাকী কথাবিলাক আমি কেনেকৈ যাওঁ সাংবিধানিক সুৰক্ষাৰ কাৰণে গোটেই কমিটিখন কথা কৰা হৈছিল তাৰ কাৰণে পৰামৰ্শ দিবলৈ তে সেইখিনি প্ৰথমতে কাৰ্যকৰী নকৰাকৈ আমি অন্যান্য কথাবিলাকলৈ গ'লে কেনেকৈ হ'ব আৰু আৰু প্ৰথমতেতো এইটো ৰাজ্য চৰকাৰে একো মতাই নাছিলে হেৰিখনে ক'ত আছিলে তাৰে পাত্তা নাছিলে এতিয়া ৰাজ্য চৰকাৰে কৈছে আমি কিছুমান কাৰ্যকৰ কৰিম আৰু তেওঁলোকৰ কথামতেটো এইট্টি পাৰ্চেণ্ট ৰাজ্য চৰকাৰে কাৰ্যকৰী কৰিব অৰ্থাৎ তেওঁলোকে দেখুৱাওছে যে এইট্টি পাৰ্চেণ্ট কাৰ্যকৰী কৰিলে বাকী টুৱেণ্টি পাৰ্চেণ্ট আমি পাহৰি গ'লেও হ'ব তে বস্তুটো এটা মোৰ মাৰাত্মক কথা কাৰণ মূল কথাখিনি মই ভাবিছোঁ যে এই কথাখিনিৰ পৰা আচল মূল কথাখিনি সাংবিধানিক সুৰক্ষাৰ যিখিনি কথা সেই কথাখিনি তল পৰি যাব তল পৰি যাবলৈ আশংকা কৰিছে উৎপল শৰ্মা ডাঙৰীয়া বিষয়টো যথেষ্ট স্পৰ্শকাতৰ আমি দীঘলীয়া দিন ধৰি এই বিষয়টোক লৈ টনা আজোৰা কৰি আছোঁ চৰকাৰে বিভিন্ন বিপদ কৰি আছে কিন্তু পোনপটীয়াকৈ এই কথাটো হ'লে ভাল আছিল যে আমাক সাংবিধানিক ৰক্ষা কবচ দিলে আৰু আমিতো ৰক্ষা কবচ এনেই পোৱা নাই নহয় ভাৰত চৰকাৰে আমাক দয়া কৰি দিয়া নাই তাৰ বাবে ঊনৈছশ এসত্তৰ চনলৈকে অসমত অগণন সংখ্যাহীন বাংলাদেশীৰ বোজা ল'বলগীয়া হ'ল আমি সংখ্যাহীন বাংলাদেশীৰ বোজা ল'লোঁ পূব পাকিস্তানীৰ বোজা ল'লোঁ বিদেশী নাগৰিকৰ আৰু বুজা লোৱাৰ বিনিময়ত আমাক সাংবিধানিক ৰক্ষা কবচ দিম বুলি কৈছে বাকীটো দেশৰ কৰ্তব্য আছিল যে উত্তৰ পূৰ্বাঞ্চলৰ লোকসকলক সাংবিধানিক ৰক্ষা কবচ বা আমাক নিজৰ স্বতন্ত্ৰতাৰে জীয়াই থকাৰ সুবিধা দিয়ক আৰু যিটো দিবও লাগে ৰাষ্ট্ৰসংঘৰ জনত অনুসৰিও দিব লাগে কিন্তু সেইটোতো দিয়া নায়েই এসত্তৰ চনলৈকে অগণিত হিচাপবিহীন বাংলাদেশী নাগৰিকৰ দায়িত্ব লোৱাৰ বিনিময়ত পাবলগীয়া বস্তুটোক লৈ চৰকাৰে কৰি আছে গতিকে এই কথাটোত কিছু স্পষ্টতা থাকিলে ভাল আছিল শৰ্মা ডাঙৰীয়া কথাটো একেবাৰে স্পষ্ট অসম চুক্তিৰ ছয় নং দফা ৰূপায়ণৰ বাবে বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ অধ্যক্ষতাত যিখন সমিতি গঠন কৰি দিছিলে সেই সমিতিয়ে যি প্ৰতিবেদন দিছে সেই প্ৰতিবেদন সামগ্ৰিকভাৱে গোটেই প্ৰতিবেদনখনেই আমি কাৰ্যকৰী হোৱাটো বিচাৰিছোঁ আৰু এই প্ৰতিবেদনখনত তিনিটা স্তৰত কথা আছে কেতবোৰ বিষয় ৰাজ্য চৰকাৰৰ অধীনতে সমাপ্ত কৰিব পাৰি কাৰ্যকৰী কৰিব পাৰি কেতবোৰ বিষয়ত কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰৰ যুটীয়া কাৰ্যকৰীকৰণৰ প্ৰয়োজন আছে আৰু যিসমূহ বিষয়ত সংবিধানৰ সংশোধনৰ প্ৰয়োজন আছে বা যিসমূহ বিষয় এক্সক্লুচিভলি কেন্দ্ৰৰ অধীনৰ কেৱল কেন্দ্ৰইহে কৰিব পাৰে সেই বিষয়সমূহে কেন্দ্ৰই কৰিব লাগিব গতিকে তাত থকা পৰামৰ্শসমূহত সেই তিনিটা ভাগ আগৰে পৰাই আছে আৰু তাৰে ভিতৰত ঊনচল্লিছটা এনেকুৱা বাৰটা এনেকুৱা পৰামৰ্শ গোট খাইছে যিসমূহ ৰাজ্য আৰু কেন্দ্ৰই যুটীয়াভাৱে কৰিব পাৰে আৰু ষোল্লটা এনেকুৱা পৰামৰ্শ গোট খাইছে যিসমূহ কেৱল কেন্দ্ৰই কৰিব পাৰে এতিয়া এইটো ভাগ ভাগ কৰি ইমপ্লিমেণ্টেশ্যনৰ কথাটো কোৱা হোৱা নাই প্ৰথমতে কোৱা হৈছে যে ৰাজ্য চৰকাৰৰ অধীনস্থ যিসমূহ বিষয় আছে সেই ঊনচল্লিছটা বিষয়ে অহা এপ্ৰিল মাহৰ ভিতৰত কাৰ্যকৰী কৰিবলৈ ৰাজ্য চৰকাৰে আৰু ছাত্ৰ সন্থাক সেই ক্ষেত্ৰত আলাপ আলোচনাৰ মাজেৰে আগবাঢ়িব বিচাৰিছে ছাত্ৰ সন্থাই পৰাই কৈছো যে সৈতে অংশ ল'ম কাৰণ অসম চুক্তিৰ ছয় নং দফা সমিতিয়ে দাখিল কৰা প্ৰতিবেদনৰ যিকোনো কথা কাৰ্যকৰী কৰিবৰ কাৰণে চৰকাৰে লোৱা ইতিবাচক পদক্ষেপত ছাত্ৰ সন্থাৰ সহযোগিতা সদায় থাকিব তাৰ সমান্তৰালভাৱে যিকেইটা যুটীয়া বাৰটা কথা আছে যিকেইটা ৰাজ্য আৰু কেন্দ্ৰ উভয়ে কৰিব পাৰে তাতো ৰাজ্য চৰকাৰৰ যিখিনি কৰণীয় আছে সেইখিনি সমান্তৰালভাৱে আৰু এই দুইখিনি কথা কাৰ্যকৰীকৰণৰ কাৰণে যিখন কৰ্মসূচী তৈয়াৰ কৰিব লাগিব ষাঠি দিনৰ ভিতৰত সেই কৰ্মসূচী তৈয়াৰ কৰা হ'ব আৰু তাৰ বাবে অহা এমাহৰ পিছতে আমি পুনৰ কৰ্মসূচী নিৰ্ণয়ৰ কাৰণে পুনৰ এবাৰ বৈঠকত বহাৰ সিদ্ধান্ত হৈছে আৰু একে সময়তে যি ষোল্লটা কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ বিষয় আছে সেইসমূহ যে আমি ভাগ ভাগ কৰি এৰি দিলো তেনেকুৱা নহয় সেইসমূহ কাৰ্যকৰী কৰিবৰ কাৰণেও চৰকাৰে কেন্দ্ৰীয় চৰকাৰক অনুৰোধ জনাব আৰু এই সন্দৰ্ভত অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰ আৰু সদৌ অসম ছাত্ৰ সন্থাৰ মাজত ত্ৰিপাক্ষিক বৈঠকৰ কাৰণে আজি প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে ৰাজ্য চৰকাৰ ত্ৰিপাক্ষিক বৈঠকৰ কাৰণেও কেন্দ্ৰীয় চৰকাৰক অনুৰোধ জনাব অৰ্থাৎ ছাত্ৰ সন্থাই সামগ্ৰিকভাৱে গোটেই প্ৰতিবেদনখনে কাৰ্যকৰী হোৱাটো বিচাৰিছো অসমৰ মানুহে প্ৰশাসনিক সাংবিধানিক আইনগত ৰক্ষা কবচ পাব লাগিব যিটো কথা অসম চুক্তিৰ ছয় নং দফাত আছে মই আকৌ কৈছো শব্দকেইটা প্ৰশাসনিক সাংবিধানিক আইনগত ৰক্ষা কবচৰ কথা আছে এতিয়া ৰাজ্য চৰকাৰৰ অধীনস্থ যিসমূহ বিষয় আছে ভূমি ভাষা সংস্কৃতি ভূমি ভাষা সংস্কৃতিৰ ক্ষেত্ৰত আমি আইনগত ৰক্ষা কবচ ৰাজ্য চৰকাৰৰ অধীনতে পাব পাৰোঁ কিন্তু অসমত উচ্চ সদন স্থাপন ইনাৰ লাইন পাৰ্মিটৰ ব্যৱস্থা স্থানীয় নিগম নিকায়ৰ পৰা আৰম্ভ কৰি বিধানসভা লোকসভা ৰাজ্যসভালৈকে আসন সংৰক্ষণ অসম চৰকাৰৰ চাকৰি কেন্দ্ৰীয় অৰ্ধকেন্দ্ৰীয় চৰকাৰী বেচৰকাৰী পি এছ ইউ পি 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 মোডৰ চাকৰি এই সকলোতে আসন সংৰক্ষণ এইবোৰ বিষয়ৰ কাৰণে সংবিধানৰ সংশোধনৰ প্ৰয়োজন আছে আৰু সেইকাৰণে সেই বিষয়সমূহক লৈ কেন্দ্ৰীয় চৰকাৰৰ সৈতে ত্ৰিপাক্ষিক বৈঠকৰ পোষকতা কৰিছো ছাত্ৰ সন্থাই গোটেই প্ৰতিবেদনখন সামগ্ৰিকভাৱে হয় গোটেই প্ৰতিবেদনখন এইটো এটা স্পষ্টতা আছে যে আপোনালোকে আহ প্ৰতিবেদনখন যেনেকে আছে তেনেকৈ ৰূপায়ণ হোৱাটো বিচাৰিছে মই বিশ্লেষক শ্যামকানু মহন্ত ডাঙৰীয়া সংযুক্ত হৈছে স্বাগতম জনাইছো মতিউৰ ৰহমান ডাঙৰীয়া অসম সন্মিলিত মহাসংঘ বিতৰ্কিত বিষয় উচ্চতম ন্যায়ালয়তো আমাৰ বিষয়টো চৰ্চা চলি আছে আপোনাৰ বক্তব্য আজিৰ এই দিনটোৰ ঘটনাক্ৰমৰ পাছতকৈ প্ৰসংগ ক্ৰমৰ পাছত নাই এইটো এইটো অত্যন্ত দুৰ্ভাগ্যজনক আৰু পৰিতাপৰ কথা যে মহামান্য উচ্চতম ন্যায়ালয়ত এই বিষয়টো লৈ গোচৰ চলি আছে ভিত্তি বছৰ সংক্ৰান্তত গতিকে এসত্তৰ চনৰ চৌব্বিছ মাৰ্চটো আছিল বাংলাদেশৰ স্বাধীনতা ঘোষণা কৰাৰ তাৰিখ সেই তাৰিখলৈকে মানে ওঠৰশ ছাব্বিছ ছাব্বিছৰ পৰা ঊনৈছশ সাতচল্লিছৰ ভিতৰত যিখিনি মানুহ আহিল আৰু তাৰপিছত ঊনৈছশ এ একাৱন্নৰ পৰা আকৌ এসত্তৰৰ ভিতৰত যিখিনি মানুহ আহিল এই গোটেই মানুহবোৰক বিদেশীবোৰক স্বদেশী কৰিবৰ কাৰণেই অসম আন্দোলন হৈছিল নেকি নহয় হোৱা ঊনৈছশ একাৱন্ন ভিত্তি বছৰৰ ভিত্তিতে আন্দোলনটো হৈছিল কিন্তু আল্টিমেটলি এতিয়া ঊনৈছশ একাৱন্ন এই ভিত্তি বছৰটোক কোৱা হৈছে অসমীয়া তথা খিলঞ্জীয়াৰ ভিত্তি বছৰ ৰাম ৰাম এইটো কথা কেতিয়াও হ'ব নোৱাৰে আন্তঃৰাষ্ট্ৰীয় নীতিমতে ওঠৰশ ছাব্বিছ চনৰ চৌব্বিছ ফেব্ৰুৱাৰী য়ানদাবু সন্ধিৰ দিনটোহে খিলঞ্জীয়াৰ ভিত্তি বছৰ তথা অসমীয়াৰ ভিত্তি বছৰ এতিয়া এই তৃতীয় ৱিয়ানদাবোৰ পিছত ব্ৰিটিছে যিবোৰ মানুহ ইয়াত আনিলে সেই সকলোবোৰ মানুহ সকলোবোৰ উপজাতি সকলোবোৰ জনগোষ্ঠী অসমীয়া হৈ গৈছে নেকি নাই হোৱা তাৰ মাত্ৰ টুৱেণ্টি পাৰ্চেণ্টহে অসমীয়া ভাষা কয় বা লিখে গতিকে এই সকলো মানুহকে এন মাছ ঊনৈছশ একাৱন্নলৈকে সকলো মানুহকে এন মাছ যদি অসমীয়া বুলি কোৱা যায় তেতিয়াহ'লে শিলঞ্জীয়া যিবোৰ জাতি জনগোষ্ঠী সম্প্ৰদায় আছে সেই সকলোৱে নিজৰ অধিকাৰৰ পৰা চিৰকালৰ কাৰণে বঞ্চিত হ'ব আৰু অসমখন বিদেশী বৈৰাগতৰ হাতলৈকে অট'মেটিকেলি ট্ৰেন্সফাৰ হ'ব গতিকে আমি অত্যন্ত ক্ষোভিত আৰু দূষিত যে বিপ্লৱ শৰ্মা ডাঙৰীয়া এগৰাকী প্ৰাক্তন অৱসৰপ্ৰাপ্ত ন্যায়াধীশ তে ন্যায়াধীশ আমাতকৈ বেছি আইন জানে কিন্তু আইনজ্ঞ এজনে ন্যায়াধীশ এজনে মানে এই ধৰণৰ প্ৰতিবেদন দিছে যে একাৱন্ন চনলৈকে সকলোকে অসমীয়া তথা খিলঞ্জীয়া বুলি এইটো ৰাম ৰাম এইটো কথা অন্ততঃ ন্যায়াধীশৰ পৰা আমি এইটো কেতিয়াও বিচৰা নাছিলোঁ গতিকে অসম সদায় নিজৰ দুখত নিজৰ মানুহৰ দুখত নিজৰ সামাজিক ৰাজনৈতিক সংগঠনবিলাকৰ দুখতেই অসমে জলা কলা খাই আছে ভুগি আছে আমাৰ অসম আন্দোলনো অথলে গ'ল আগৰো মাধ্যম আন্দোলন ভাষা আন্দোলনো অথলে গ'ল সকলো আমাৰ অথলে গৈছে গতিকে ইমান ৰক্তপাত ইমান ৰক্তপাত হোৱাৰ পিছত আমাৰ এক পাৰ্চেণ্টটো লাভ হোৱা নাই আমাৰ সদায় দিনে ৰাতিয়ে কেৱল ক্ষতি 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 গতিকে এইটো কেতিয়াও মানি ল'ব নোৱাৰি আৰু এইটো অপেক্ষা কৰিব লাগিছিল ছুপ্ৰিম কোৰ্টৰ মহামান্য পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠত এসত্তৰ চনৰ পঁচিছ মাৰ্চৰ সাংবিধানিক বৈঠতা আছেনে নাই এই বাংলাদেশৰ স্বাধীনতা ঘোষণাৰ তাৰিখলৈকে অসমত বিদেশী ৰখাটো সেইটো কি এখন অসম এখন ভাৰতৰ উপনিৱেশ নেকি এতিয়াও ঘোষণা হোৱা নাই আৰু আৰু সেইটো ন্যায়ালয় চুপ্ৰিম কোৰ্টত ইতিমধ্যে চাৰিদিনীয়া নন ষ্টপ শুনানি হৈ গৈছে দুহেজাৰ তেইছৰ পাঁচ ছয় সাত আৰু বাৰ ডিচেম্বৰত আৰু তাৰপিছত এই ভাৰ্ডিকটো কে পি নেভিয়েন্ছ কৰিছে মহামান্য উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড় ডাঙৰীয়াই গতিকে এই চন্দ্ৰচূড় ডাঙৰীয়াৰ নেতৃতাধীন সাংবিধানিক বিচাৰপীঠে ৰায়টো দিয়াৰ পিছতহে আমাৰ সাংবিধানিক বিচাৰপীঠৰ ৰায়ৰ পিছতহে ভিত্তি বছৰ এন আৰ চিৰ ভিত্তি বছৰ বিদেশী চিনাক্তকৰণৰ ভিত্তি বছৰ সকলো হব সেইবিলাক যদি ৰাষ্ট্ৰীয় নীতি উলংঘা কৰে যদি সংবিধান উলংঘা কৰি যদি ব্যৱস্থা লয় তেতিয়াহলে দেশৰ সংবিধান আৰু আন্তঃৰাষ্ট্ৰীয় নীতি উলংঘা কৰা কোনো কথাই অসম সন্মিলিত মহাসংঘই মানি নলয় অসম সন্মিলিত মহাসংঘ আমাৰ শিলঞ্জীয়া জাতি জনগোষ্ঠীৰ এটা ঐক্য মঞ্চ হয় আপোনাৰ ওচৰলৈ মই কৈ আহিম আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক ডাঙৰে আজি বিষয় ঘটনাক্ৰমত আপুনি গম পাইছে আদৰণি জনাইছোঁ ফুৰাগমণি আদিত্যৰ এই জনপ্ৰিয় অনুষ্ঠানত বহুবাৰ আমি কৈছোঁ যে আন্দোলন বহু হ'ল আমি আন্দোলনৰ ৰিজাল্ট নোহোৱাক লৈ বহু বছৰ ধৰি ক্ষোভিত দূষিত হৈ আছিলোঁ পাঁচ নম দফাৰ গণ্ডগোল আহিলে যেতিয়া চি এ গৃহীত হ'ল তাৰপিছত আমি কৈছিলোঁ যে ছয় নং দফা কি হ'ব ছয় নং দফাখিনি সঁচাকৈ হ'ব নোৱাৰে তাকে লৈ আমাৰ বহুত শংকা আছিলে আমাৰ শংকা আছিলে যিটো পলিটিকেল ললিপপ লৈ এইটো থাকি যাব আমাৰ জীৱন কালটো এনেকৈ যাব বুলি পৰাগমণি আদিত্যৰ বিভিন্ন অনুষ্ঠানত আমি কথা পাতিছিলোঁ যে আমাৰ গোটেই জীৱন যৌৱন আমি এখন আন্দোলনলৈ ব্যস্ত হ'লেও কোনো ৰিজাল্ট নাহিলে কিন্তু আজি অন্তত এটা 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 মোৰ মোৰ দৃষ্টিত এটা ভাল প্ৰগ্ৰেছ হৈছে যে অসম চৰকাৰৰ কৰণীয় ছয় নং দফৰ যিখিনি কমিটি ৰিপৰ্টৰ যিখিনি অসম চৰকাৰক কৰণীয় সেইখিনি কাম কৰিম বুলি অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছে আৰু আঁচুৰ লগত এই গোটেই মুভমেণ্টটো চলোৱাৰ কাৰণে আঁচুক যথেষ্ট গালি দি থকা যায় ছ'চিয়েল মিডিয়াত এনিটাইম সমজল ভট্টক গালি বা উৎপলহঁতক গালি বা গোটেইবোৰক কিন্তু মই ভাবোঁ যে নিৰবচ্ছিন্নভাৱে আঁচুৱে এই ইছ্যুটোত লাগি আছে আৰু এটা এটা কংক্ৰিট ৰিজাল্ট আহিছে এইটো হয়তো ৰাজনৈতিক মাজতে এনেকুৱা যেন লাগিছিলে যে যে বিজেপিৰ নেতৃত্বই হয়তো ছয় নং দফাক লৈ কোনো কাম নকৰে এনেকুৱা ধৰণৰ এটা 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 মনোভাৱ এটা নেৰেটিভ সৃষ্টি হৈছিল আৰু আমি লাহে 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 আশাটো এৰি দিয়াৰ নিচিনা আছিলে কিন্তু হয়তো উজনি অসমত অলপমান ৰাজনৈতিক প্ৰেক্ষাপত সলনি হ'ল যে বিজেপিৰ প্ৰতি মানুহৰ কিছুমান খুব অহা দেখা গ'ল আৰু খিলঞ্জীয়া লোকৰ যিবোৰ খোল কিছু পৰিমাণে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অনুধাৱন কৰিলে আৰু যোৱা কিছুদিন ধৰি তেখেতে যথেষ্টখিনি কাম কৰা দেখা গৈছে যে কেইবাটাও লানি আলোচনা কৰিছে কথা পাতিছে আৰু আচুৰি আচুৰ লগত কথাখিনি পাতি আগবাঢ়িছে প্ৰথমতে ক'ব খুজিছোঁ নিৰবচ্ছিন্নভাৱে আচুই এই কথাটো লাগি আছে সমুজল ভট্টৰ নেতৃত্বত আমি স্বচক্ষে দেখিছোঁ কিমান দিনৰ পৰা লাগি আছে সেইটোও দেখিছোঁ আৰু নন ষ্টপ নন ষ্টপ লাগি আছে ই মাছ গিভ ইট ডিউ ৱে ডিজাৰ্ভ তেওঁলোকে ডিজাৰ্ভ কৰে লাগি থকাৰ কাৰণে চ' আচুৰ নেতৃত্বক মই ধন্যবাদ জনাইছোঁ যে ইছুটো লাগি আছে এতিয়াও শেষ হোৱা নাই আৰু বহু কৰিবলগীয়া আছে প্ৰথম কথাটো হৈছে এই যিখিনি আজি কোৱা হৈছে যে অসম চৰকাৰ কৰণীয়া ছয় নং দফাৰখিনি তেওঁলোকে কৰিব আৰু আৰু কেন্দ্ৰীয় চৰকাৰৰ সীমনাত যিখিনি বস্তুটো আছে তাত কিন্তু যথেষ্ট ৰাজনৈতিক মেৰপেছ ওলাব আইনী মোৰ পেচ ও ওলাব কিন্তু এটা গুড উইল জেষ্টাৰত কামখিনি আৰম্ভ হৈছে কামখিনি হওক আৰু এটা আচৰিত মেৰপেছ আচৰিত মেৰপেছ এটা ওলাবলৈ এইটো বিউৰক্ৰেটিক আমোলাৰ টেবুলত আচলতে এই চুক্তিখন আটাইতকৈ বেছি নষ্ট হৈছেকচনো বেছি কৰিছে আমোলাৰ টেবুলত আৰু নষ্ট কৰিছে আমোলাৰ টেবুল ৰাজনৈতিক সদৃশ থাকিলে মই ভাবো যে অসম পাৰ্চ মই চেণ্ট্ৰেল পাৰ্চেকটি কথা ক'ব নোৱাৰো অসম চৰকাৰৰ দায়িত্বত থকা কামখিনি ৰাজনৈতিক সদিস্ছা যিটো দেখুৱাইছে কিছু হিমন্ত বিশ্ব শৰ্মাই সঁচাকৈ কিন্তু আছোৱে লাগি থাকিব লাগিব মিডিয়াই লাগি থাকে অনুৰ দিছে ষ্টেটৰ কামখিনি হ'ব আৰু ইলেকশ্যন এইটো কাৰণে এটা ভাল ফল আহিছে ইলেকশ্যন দুহেজাৰ ছাব্বিছ আমাৰ কাৰণে এটা ভাল খবৰ বুলি ভাবোঁ আৰু মই শেষ কৰি লৈছোঁ কিন্তু কেন্দ্ৰীয় চৰকাৰৰ যিখিনি ইছ্যু আছে তাত অকল ৰাজনৈতিক বাধাই নহয় পলিটিকেল ডিপ্ল'মেটিক লিগেল ইছু কিছুমানো আহিব কিন্তু তাৰ মাজতো তাৰ মাজতো এই সংগ্ৰাম মোৰ মতে চলি থাকিব লাগে আৰু এই সংগ্ৰামটো হৈছে কেন্দ্ৰ চৰকাৰৰ ভিতৰত থকা বস্তুখিনি যাতে আমি শেষ পৰ্যায়ত লৈ যাব পাৰোঁ কিছুমান কেন্দ্ৰীয় চৰকাৰৰ কাৰণে আকৌ আইনী সুবিধাও আছে এতিয়া আমাৰ আছাম বেংগল ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যন এক এখন আছে যাৰ ফলত আমি ইনাৰ লাইন পাৰ্মিটলৈকে যাব পাৰোঁ যদি দিয়ে আজিৰ তাৰিখত অৱশ্যে দুহেজাৰ চৌবিছ চনত ইনাৰ লাইন পাৰ্মিট আমাৰ কাৰণে কিমান দৰকাৰী হ'ব সেইটো মই কৈ দিব নোৱাৰোঁ একোট বৰ্তমান একো নহ'ল বহু লেকচাৰ শুনিলো বহু আইনী বাধা হেৰি শুনিলো এতিয়া আমাক ৰিজাল্ট লাগে এটা ৰিজাল্ট এটা আৰম্ভ হৈছে এই প্ৰক্ৰিয়াটো শেষ কৰা উৎপল শৰ্মা উৎপল শৰ্মা ডাঙৰ উৎপল শৰ্মা ডাঙৰ গুৰুত্বপূৰ্ণ বিষয় আছে এটা কথা ঠিক যে জাতিটোৱে গোটেই অনন্ত অনাদি কাললৈ আমি আন্দোলন কৰি থাকিব নোৱাৰো

এতিয়া আচোৰ আন্দোলনটো কিমান সফল হৈছিল অসম আন্দোলনটো সফল হ'ল নে নহ'ল এইবোৰ কথাক লৈ খুব আলোচনা হয় কিন্তু আজি যিটো কথা শ্যামকানু মহন্ত ডাঙৰীয়াই কৈছে সেইটো দৃষ্টিভংগীৰে সৈতে কথাটো আমি কমকৈ পাতোঁ যে চল্লিছটা বছৰৰ পিছতো যে অসম চুক্তিখন প্ৰাসংগিক হৈ আছে চল্লিছটা বছৰৰ পিছতো যে অসম চুক্তিৰ ছয় নং দফা ৰূপায়ণ কৰিব লাগে বুলি অসমত জনজাগৰণৰ সৃষ্টি হয় তাৰ মূল কাৰণটোৱেই কিন্তু হৈছে ছাত্ৰ সন্থাই আৰু অসমৰ ৰাইজে নিৰৱচ্ছিন্নভাৱে এই বিষয়টোক লৈ যুঁজি থকাটো আমি এই যোৱা চল্লিছটা বছৰত আমাৰ প্ৰজন্মটো খুব নতুন প্ৰজন্ম কিন্তু অসম আন্দোলন কৰা প্ৰজন্মটো তাৰ পিছৰ এটা দীঘলীয়া কালৰ প্ৰজন্ম বা সেইখিনি সময়ৰ পৰা আমাৰ মুখ্য উপদেষ্টা সমুজল ভট্টাচাৰ্য ডাঙৰীয়া সন্মুখৰ পৰা নেতৃত্বত আছে জাতিটোৱে আলোচনা বহু দেখিছে আন্দোলনো বহু দেখিছে কিন্তু ছাত্ৰ সন্থাই সেইকাৰণে আমি বাৰে বাৰে কৈছোঁ যে আমি যিধৰণেৰে আলোচনাৰ নামত আলোচনাৰ পোষকতা নকৰোঁ সেইধৰণেৰে আন্দোলনৰ নামত আন্দোলনৰো পোষকতা নকৰোঁ আজি যোৱা চাৰিটা বছৰ ধৰি অসম চুক্তিৰ ছয় নং দফা সন্দৰ্ভত অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ শৰ্মা ডাঙৰীয়াই যিখন প্ৰতিবেদন দাখিল কৰিছে সেইখন অৱহেলিত হৈ আছিলে সেইখিনি সময়ত সকলোৱে আমি প্ৰতিবাদ কৰি আছিলো সকলোৱে সকলো ৰাজনৈতিক দল সকলো দল সংগঠনে এই কথাটো কৈ আছিলো যে প্ৰতিবেদন কাৰ্যকৰী কৰিব লাগে এই প্ৰতিবেদন কাৰ্যকৰী কৰিব লাগে এতিয়া কাৰ্যকৰীকৰণৰ কাৰণে প্ৰথমটো খোজ আৰম্ভ হৈছে হয় ছাত্ৰ সন্থাই আমি কৈছোঁ যে আমি এখন সামগ্ৰিকভাৱে গোটেই প্ৰতিবেদনখন ৰূপায়ণ হোৱাটো বিচাৰোঁ কিন্তু এই সত্যটো আমি স্বীকাৰ কৰিব লাগিব যে ৰাজ্যৰ অধীনৰ বিষয়সমূহ ৰাজ্য চৰকাৰে কৰিব কেন্দ্ৰৰ অধীনৰ বিষয়সমূহ কেন্দ্ৰীয় চৰকাৰে কৰিব কনকাৰেণ্ট লিষ্টৰ বিষয়সমূহ দুয়োখন চৰকাৰে কৰিব এতিয়া ৰাজ্য চৰকাৰৰ অধীনৰ বিষয়সমূহ ৰাজ্য চৰকাৰে কৰিবলৈ বিচৰাৰ সময়ত ছাত্ৰ সন্থাই হুহুকা পিছলা কৰিব লাগে নে সেইখিনি কাম প্ৰথমতে আদায় হৈ লওক বুলি আমি সহযোগিতা কৰিব লাগে প্ৰাথমিক প্ৰশ্ন সেইটো দুটা পথ আছে এটা হৈছে যে কেন্দ্ৰীয় চৰকাৰে কিয় কৰা নাই অকল ৰাজ্যই কিয় কৰিব ওলাইছে অগ্ৰাহ্য কৰিছো বুলি অগ্ৰাহ্য কৰি দিব লাগিব অন্যথা ৰাজ্য চৰকাৰৰ পৰা আদায় কৰিব পৰাখিনি আমি আদায় কৰি লওঁ আৰু কেন্দ্ৰীয় চৰকাৰৰ ওপৰত আমাৰ হেঁচা প্ৰয়োগ কৰি ৰাখিম কেন্দ্ৰৰ পৰাও কেন্দ্ৰীয় চৰকাৰৰ বিষয়খিনি আদায় কৰিম এই দুটা পন্থা আমি দ্বিতীয়টো পন্থা লৈছো আজি একেবাৰে প্ৰাথমিক স্তৰৰ আলোচনা ইয়াৰ পিছত কৰ্মসূচী প্ৰস্তুত হব আৰু এপ্ৰিল মাহৰ ভিতৰত এটা সময় নিৰ্ধাৰিত কাৰ্যসূচী লোৱা হৈছে যে ৰাজ্য চৰকাৰৰ অধীনস্থ ঊনচল্লিশটা বিষয় অন্ততঃ সম্পূৰ্ণ কৰিব বিচৰা হৈছে আৰু কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ যুটীয়া অধীনস্থ বাৰটা বিষয়ৰো ৰাজ্য চৰকাৰৰ অধীনস্থ কৰণীয় খিনি কৰিবলৈ বিচৰা হৈছে আমি ছাত্ৰ সন্থাই ইয়াত ইতিবাচকভাৱে সহযোগিতা আগবঢ়াম বুলি কৈছো কিন্তু একে সময়তে আমি এই কথাটোতো দেখিছো অতীজতে বহু আলোচনাৰ আমি সুফল পোৱা নাই আমি ইতিবাচক দৃষ্টিভংগীলৈ আগবাঢ়িছো যদি সফল নহয় ৰাজপথৰ আন্দোলনৰ বাটটোতো সদায় খোলাই আছে আৰু একে সময়তে আজি প্ৰথম আলোচনাতেই ৰাজ্য চৰকাৰৰ ফালৰ পৰা আৰু আমাৰ ছাত্ৰ সন্থাৰ ফালৰ পৰাও এই কথাত সহমত উপনীত হৈছোঁ যে কেন্দ্ৰীয় বিষয়সমূহ সমাধানৰ কাৰণে ত্ৰিপাক্ষিক ত্ৰিপাক্ষিক বৈঠকৰ প্ৰয়োজন আছে সেই প্ৰস্তাৱ আজি আমি দাখিল কৰিছোঁ গতিকে আমাৰ কেন্দ্ৰৰ ওপৰতো হেঁচা সম্পূৰ্ণ থাকিব আৰু সাংবিধানিকভাৱে অসমীয়া জাতিটোৰ কাৰণে

আচলতে মই ভাবিছোঁ কি আমাৰ অসমীয়া মানুহৰ বিপদ সেইটোৱে একো নোপতকৈ কিবা এটা মানে সেই সেইটোতে আমি সন্তুষ্ট থাকোঁ এই তেনেকুৱা হৈ অসম চুক্তিৰ পৰাই তেনেকুৱা কথাবিলাক হৈছে আৰু মহন্ত ডাঙৰে কোৱা এটা কথাৰ লগত মই একমত যে এতিয়া আমাৰ ৰাজনীতিৰ গঢ় ইয়াত আছে ৰাজনীতিৰ কাৰণে এই নিৰ্বাচন আহি আছে ছাব্বিছত নহ'লে হঠাতে অসম চৰকাৰ সাৰ পাই উঠিলে কিয় চাৰি বছৰটোতো বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনখন দিছপ্ৰতে পৰি থাকিলে কোনো কথা নাই এতিয়া হঠাতে তেওঁলোক প্ৰ এক্টিভ হৈছে বৰ ভাল কথা প্ৰ এক্টিভ হৈছে কিন্তু গোটেই কথাখিনি আকৌ বিবেচনা নকৰাকৈ আচলতে গোটেই ইনিচিয়েটিভটো ল'ব লাগিছিলে কেন্দ্ৰীয় চৰকাৰে কাৰণ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে এই কমিটিখন কৰিছিলে আৰু কমিটিৰ বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদন অহাৰ পিছত এমাহ যাওক দুমাহ হওক তিনিমাহ হওক অন্ততঃ কেন্দ্ৰীয় চৰকাৰে এখন বৈঠক পাতিব লাগিছিলে আছুৰ সৈতে এখন ত্ৰিপাক্ষিক বৈঠক পাতিব লাগিছিলে আছু কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰ কিন্তু এতিয়াহে সেই কথাটো আহিছে আৰু এতিয়া আকৌ সেইখন বৈঠক কেতিয়া হয় সেইখন বৈঠকে কি সিদ্ধান্ত লয় সেই সিদ্ধান্তবিলাক কাৰ্যকৰী কৰোঁ কিমান বছৰ লাগে পঞ্চাছ বছৰ লাগে নে এশ বছৰ লাগে সেইবিলাক একদম অনিশ্চিত হৈ আছে গতিকে সেইকাৰণে মই গোটেই কথাটো কৈছোঁ আমাৰ অসমীয়া মানুহৰ এটা দুৰ্বলতা হ'ল কি আমি মানে কিবা এটা অকণমান পালে হ'ল আৰু আমাৰ হৈ গ'ল আৰু অসম চুক্তি তেনেকৈ অসম চুক্তি পালোঁ আমি অসম চুক্তি পাওঁ মানে আমাৰ আন্দোলনটো ছাকচেছফুল আৰু তেতিয়াৰ জেনেৰেশ্যনে কি কৰিছিল মই ইমান বিতংগা নাজানো আমি কি সন্তুষ্ট হোৱা নাই সন্তুষ্ট হোৱা নাই কিন্তু এটা কথা কৈছো যে দহটা বস্তু আমি পাবলগীয়া আছে এটা দিছে এইটো লম দুই নম্বৰটো লম তিনি নম্বৰটো লম আৰু দহ নম্বৰটো লম সাংবিধানিক সুৰক্ষাই মূল বস্তু আৰু এইটো অসম চুক্তিটো আছিলে সাংবিধানিক সুৰক্ষা সাংবিধানিক সুৰক্ষাৰ ক্ষেত্ৰত এতিয়ালৈকে কোনো কথা হোৱা নাই কেন্দ্ৰীয় চৰকাৰৰ এতিয়া হঠাৎ এইবিলাক কথা হৈছে তাৰমানে এইটো গোটেই ৰাজনীতি সেইটো কোৱাৰ দৰে যে বিজেপি আছে নিৰ্বাচন আছে আৰু দলৰ অলপ ভাৱমূৰ্তি ম্লান হৈছে সেইকাৰণে কিবা এটা কৰি ভাৱমূৰ্তি কামবোৰ চবতে ৰাজনীতি আছে মণিপুৰত ইনাৰ লাইন পাৰ্মিটৰ ইছ্যু বহুত দিনলৈ নাছিল কা বিৰোধী আন্দোলনত এটা সুবৰ্ণ সুযোগ আহিলে তেওঁলোকে কৰি ললে আনকি মেঘালয়ে যদি ইমপ্লিমেণ্ট কৰা নাই মেঘালয়ো ইনাৰ লাইন পাৰ্মিটৰ কামটো আগবঢ়াই থৈ দিলে সুবৰ্ণ সুযোগ ললে বুদ্ধিমান ৰাজনৈতিক নেতা আছিল সময়ত সুযোগ লব পাৰিলে লৈ থলে আমাৰ সকলো সুযোগ ল'বলৈ বিচাৰিছে বা আমি তেওঁলোকক সুযোগ ল'ব পৰাকৈ অলপ

কিন্তু কেন্দ্ৰীয় আচল সাংবিধানিক সুৰক্ষা চাকৰি তাকৰ ক্ষেত্ৰত যিটো সংৰক্ষণ সেইবিলাক কি হওক সেইবিলাকতো কেন্দ্ৰীয় চৰকাৰে আমাক দিবলৈ আমি বহি গ'লে নহ'ব তাত এটা সময়সীমা বান্ধি দিয়ক কোনো সময়সীমা নাই সেইবিলাকৰ কাৰণে অসম চৰকাৰত হিমন্ত বিশ্ব শৰ্মাই পৰা বান্ধিব নোৱাৰে এটা যদি উত্থাপন কৰিম বুলি সেইটো উত্থাপনেই কৰা নাই আপুনি ভুল মই কৈছো বুজা নাই আলোচনা হওঁতে কেন্দ্ৰীয় চৰকাৰৰ পৰা সেই বিষয়টো আদায় কৰা হওক যে আমি এবছৰৰ ভিতৰত দুবছৰৰ ভিতৰত কি কি দিব লাগে আপুনি চাওক সমিতিৰ ৰিপৰ্টত এতিয়া সেইখিনি নোহোৱাকৈ মানে গোটেই বস্তুটোৱে হ'ল সাংবিধানিক সুৰক্ষাৰ কথা সাংবিধানিক সুৰক্ষাৰ কথাটোত একো এক খোজো আগ নবঢ়াকৈ এটা আছে যে আসনৰ মই আহিছো আপোনাৰ মতিৰ ৰহমান ডাঙৰীয়া আছে মতুৰ ৰহমান ডাঙৰীয়া পাই হয় সাংবিধানিক সুৰক্ষাৰ কথা যিটো সেইটো আমি গোটেই কথাটো পৰ্যালোচনা কৰি আমি দেখিছো যে অসম চুক্তি নামৰ যিখন আচলতে সমাধানৰ স্মাৰক পত্ৰ সেইখনে যিহেতু অসম আন্দোলনটোৰ যিটো আচল চৰিত্ৰ সেইটো ৰক্ষা কৰিব নোৱাৰিলে এসত্তৰ এসত্তৰ চনৰ পঁচিছ মাৰ্চলৈকে বিদেশী ৰাখিবৰ কাৰণে বুজা পৰা কৰিলে সেইকাৰণে আমি অসম সন্মিলিত মহাসংঘই কৈছোঁ ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়া লোকৰ অধিকাৰ চনত দুহেজাৰ সাত মতে মাটিৰ অধিকাৰ ৰাজনৈতিক অধিকাৰ সম্পদৰ অধিকাৰ চাকৰি বাকৰি ব্যৱসায় বাণিজ্য সকলো সকলো সংৰক্ষণৰ ব্যৱস্থা হ'ব পাৰে একমাত্ৰ ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়া লোকৰ অধিকাৰ চনত দুহেজাৰ সাত মতে আৰু সেইখন ইমপ্লিমেণ্ট কৰিবৰ কাৰণেও আমি চুপ্ৰিম কোৰ্টত গোচৰত আমি অন্তৰ্ভুক্ত কৰি থৈছোঁ আৰু অত্যন্ত দুৰ্ভাগ্যজনক কথা সেই চনাদনৰ বিৰুদ্ধে অসম চৰকাৰ আৰু আছুৱে সেইখনৰ বিৰোধিতা কৰি শপতনামা দি থৈছে ছুপ্ৰিম কোৰ্টত কিন্তু বাহিৰত কিন্তু শিলঞ্জীয়াৰ সংৰক্ষণৰ কথা কৈ আছে শিলঞ্জীয়াৰ সুৰক্ষাৰ কথা কৈ আছে ৰাম ৰাম এনেকুৱা দুমুখীয়া চৰিত্ৰ এই কেনেকৈ হ'ব পাৰে গতিকে সকলো কথা আজি কৃষ্ণগোপাল ভট্টাচাৰ্যই যিটো কথা কৈছে যে আমি সাধাৰণ কিবা এটা পালেই আমি নাচি বাগি মতলীয়া হোৱা উচিত নহয় আমি আমি সম্পূৰ্ণ ধৈৰ্য সহকাৰে আৰু সুস্থিৰভাৱে যিটো আমি পোৱা উচিত আমি সেইটো আদায় কৰি লৈহে আমি সন্তুষ্টিৰ কথা ক'ব পাৰোঁ আজিলৈকে জিৰ' গতিকে এনেকুৱা এটা অৱস্থাত সন্তুষ্টি ল'ব লগা একো কথা নাই যিহেতু ভাৰতে এই ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়া লোকৰ অধিকাৰ চনডৰ সপক্ষে ভোট দি দায়বদ্ধ হৈ আছে আৰু সেইখন ইমপ্লিমেণ্ট কৰিবৰ কাৰণে আমি ছুপ্ৰিম কোৰ্টত আৰ্জ কৰিছোঁ গতিকে সেইটোৱে এটা ৰাস্তা যাৰ জৰিয়তে অসম ভূখণ্ডৰ হাজাৰ বছৰীয়া খিলঞ্জীয়াসকল সুৰক্ষিত হোৱাৰ এটা ব্যৱস্থা হ'ব আৰু সেইমতে এইটিন হাণ্ড্ৰেড টুৱেণ্টি ছিক্সৰ বংশধৰসকল হ'ল খিলঞ্জীয়া ওঠৰশ ছাব্বিছৰ পৰা ঊনৈছশ একাৱন্ন চনলৈকে এইখিনি হ'ল ভাৰতীয় নাগৰিক গতিকে ভাৰতীয় নাগৰিকৰ সুৰক্ষা আৰু খিলঞ্জীয়াৰ সুৰক্ষা এইটো স্পষ্ট হৈ আছে গতিকে শিলঞ্জীয়াৰ সংজ্ঞা আছে কিন্তু আমি নাজানো বুলি মিছাকৈ কৈ মানুহক বিপথে পৰিচালিত কৰা উচিত নহয় শিলঞ্জীয়া বুলি ক'লে ওঠৰশ ছাব্বিছ চনৰ চৌব্বিছ ফেব্ৰুৱাৰীৰ বংশধাৰকলেই শিলঞ্জীয়া এইটো আন্তঃৰাষ্ট্ৰীয়ভাৱে স্বীকৃত আৰু সেই কথাটোৱেই আমি অসমৰ সমস্ত শিলঞ্জীয়া জাতি জনগোষ্ঠীয়ে মানি আহিছোঁ আৰু সেইমতেহে হ'ব লাগিব আৰু তেতিয়াহে আমাৰ চিকিঅৰ ধৰ্ম কিন্তু কমিটীয়ে কৈছে অসমীয়াসকলে খিলঞ্জীয়া তাৰমানে মানে তাহানি তাহানি অসমৰ পৰা উনৈছশ একান্নলৈকে সকলোকে অসমীয়া বুলি কৈছে বুলি কৈছে এই দুটা শব্দ কৰিছে অসমীয়া কব তেওঁ কিন্তু আপুনি সংবাদমেল শুনিছে নে নাজানো শুনিছো নাই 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 তেওঁৰ কথা মই কোৱা নাই মুখ্যমন্ত্ৰীৰ কথা কোৱা নাই কিন্তু বিপ্লৱ শৰ্মা কমিটিৰ ৰিপৰ্টত অসমীয়াসকলকেই অসমীয়া বুলি কৈছে আৰু সেইসকলকেই খিলঞ্জীয়া বুলি কৈছে কিন্তু সেইটো কেতিয়াও জাষ্টিফাইড নহয় লফুল নহয় আৰু কেতিয়াও আন্তঃৰাষ্ট্ৰীয় নীতিমতে এইটো গ্ৰহণযোগ্য হ'ব নোৱাৰে সেইটো এনেই আমি অসম অসম এনেই অসম অসম ধ্বংস হ'ব অসম নাবাচে অসমৰ আজিৰ তাৰিখত খিলঞ্জীয়াৰ কেইজন প্ৰতিনিধি আছে দিছপুৰত গতিকে আমাৰ এনেই অৱস্থা বেয়া আমাৰ মৃত্যু দুৱাৰ দলিত থিয় হৈছোঁ আমি তথাপিও আমাৰ মতিগতি সলনি হোৱা নাই সৎ আৰু ন্যায়ভাৱে আমি যিটো লাইনত যাব লাগে যিটো লাইনত গ'লে আমি আমাৰ অধিকাৰ ঘূৰাই পাব পাৰোঁ সেইটো লাইনত আমি নাই আমি সকলোৱে নেতা হ'ব লাগে দাদাগিৰি কৰিব লাগে হা যি পায় তাকে ক'ব লাগে সেই এই ধৰণে দেশ নচলে অসমৰ ধ্বংখন নিশ্চিত অসমক আৰু ৰক্ষা কৰিব নোৱাৰি কাৰণ যে ইয়ানডাবোৰ পৰা একাউণ্টলৈকে যিখিনি মানুহ ব্ৰিটিছে থৈ গ'ল সেই সেইখিনিতো মোটামুটি ডেৰ কোটি সেই ডেৰ কোটি অখিলঞ্জীয়া বিদেশী বহিৰাগতক আমি পৃথিৱীৰ ভিতৰতে বিৰল দৃষ্টান্ত ৰাখি আমি ভাৰতীয় নাগৰিক বুলি মানি লৈছোঁ তেওঁলোকক আমিতো পাৰ্চেণ্টেজ দিব লাগিব গতিকে এশ শতাংশ খিলঞ্জীয়া আৰু কেতিয়াও সুৰক্ষিত নহয় হ'ব এইট্টি পাৰ্চেণ্ট আমি খুব লাগিলে চেষ্টা কৰিলে এইট্টি পাৰ্চেণ্টহে খিলঞ্জীয়া সুৰক্ষিত হ'ব কাহানিও কেতিয়াও বা আমি আশা কৰা ধৰণে এটা ৰায় দিয়ে তেতিয়াতো এইবোৰ সকলো বেলেগ হৈ যাব বেলেগ হৈ যাব সেইদিনা কাহিনীটো বেলেগ হ'ব সেইধৰণে আমি উচ্চতম ন্যায়ালয়ৰ ন্যায়মতে আমি চব বিচাৰিম কিন্তু নিদিয়ালৈকে তাত এটা যদি কিন্তু এটা থাকে যিটো আৱেগটো মই সন্মান জনাইছো যে সেইটো চাব গলে মই কাঠৰ বছৰ ওঠৰশ চাৰি বিচাৰো পলিটিকেল ৰিয়েলিটিক আমি উপায় নাই আমি কিছুমান পলিটিকেল ৰিয়েলিটিৰ কথা ক'ব লাগিব চ' সেই হিচাপে কব গ'লে যদি একাৱন্ন চনত ভিত্তি হয় মইতো পেটে পেটে খুব ভাল পাওঁ পৰাগো ভাল পাব চ' সেইটো কোৰ্টত কেছ হৈছে কেছটো চলি থাকক আপোনালোক জিকিলে আমি ভাল পাওঁ কিন্তু এতিয়া আমাৰ ওচৰত কি আছে আমি বহু দেখিলো কিন্তু গ্ৰাউণ্ডত দেখা নাই এতিয়া আমাৰ হাতত আছে আমাক অসম চুক্তিৰ বেছিভাগ বস্তুৱে ক্লাছ ফাইভটোৱে গ'লগৈ প্লাছ ছিক্সটো এটা বস্তু আছে যিটো ৰিয়েলাইজেবুল যিটো যিটো বস্তু সঁচাকৈ উপলব্ধি কৰিব পাৰি আৰু আছোঁ সেইকাৰণে মই আছোঁ সেইকাৰণে ধন্যবাদ জনাওঁ এইটো বস্তু তেওঁলোকে প্ৰেক্টিকেলি লাগি আছে ইমান দিনে হোৱাও নাছিলে এতিয়া এতিয়া হিমন্ত বিশ্ব শৰ্মাই অলপ যোৱা কিছুদিনৰ ইণ্টাৰেষ্ট লৈ বস্তুবোৰ হ'বলৈ গৈছে হোৱাত লোৱাত আমাৰ কি আপত্তি বিগিনিংটো হৈছে ৰাজ্য চৰকাৰে কৰণীয়খিনি আমি হওক হ'লে আমাৰ কাৰো একো লোকচান তেতিয়া ওঠৰশ ছাব্বিছ এংগলৈও লোকচান নহয় কাৰণ ইয়াত যিখিনি কথা ক'বলগীয়া আছে আমাৰ খিলঞ্জীয়া অসমীয়া মানুহৰ লাভ হ'ব নেক্সট পাৰ্টত যথেষ্ট কমপ্লিকেশ্যন থাকিব যে কেন্দ্ৰীয় চৰকাৰৰ পাছত দুটা বছৰ পৰা যিটো কৈছে ৰাজনৈতিক সুৰক্ষা যে এচেম্বলিত ইমানটা চিট যদি আমালৈ ৰিজাৰ্ভ থাকিব পাৰে খিলঞ্জীয়াৰ কাৰণে আমিতো খুব ভাল পাম চ' প্ৰথম কথাটো হৈছে এই প্ৰক্ৰিয়াটোৰ কাৰণে প্ৰচেষ্টাটো আছোঁৱে লওক অসম গভৰ্ণমেণ্টক প্ৰেছাৰ দিয়ক চেণ্টাৰত প্ৰেছাৰ দিয়ক মিডিয়াই প্ৰেছাৰ দিয়ক এটা হৈছে ৰাজনৈতিক সুৰক্ষা অসম ইতিমধ্যে এটা কিছুমান কাম হৈছে ধৰক সমষ্টি ডিলিমিটেশ্যনৰ জৰিয়তে অলপ বুদ্ধিৰে কিন্তু বিগাৰ ইছ্যুটো হৈছে সঁচাকৈ আমাক উচ্চ সদন কৰিব পাৰি নেকি তাত ইমান পাৰ্চেণ্ট খিলঞ্জীয়াৰ কাৰণে ৰাখিব পাৰি নেকি আমিতো নাইণ্টি পাৰ্চেণ্ট খিলঞ্জীয়াৰ কাৰণে ৰাখিব পাৰি নেকি আমাৰ আমাৰ যিবোৰ হ'ব আমাৰ আমাৰ আশা বা এচেম্বলি ৰাখে সেইটো হৈছে আটাইতকৈ দৰকাৰী চাকৰি চাকৰিত এশ শতাংশ জনজাতীয় ৰাজ্য ঘোষণা কৰিব পাৰি নেকি অঁ সেইখিনি ক'ব পাৰি কিন্তু এটা ঘটনা হয় আকৌ তাকে লৈ কোটালৈ কাজিয়া নহ'লেই হ'ল মণিপুৰ জাতীয় ৰাজ্য দুটা সমস্যাটো যিটো হ'ব এইটোত বহুত কমপ্লিকেশ্যন আগতে আমি কৈ দিছিলোঁ আজিকালি মণিপুৰৰ ঘটনাটোৰ পাছত এই কথাটো ক'বলৈও বিজ্ঞান এইটো খুব পলিটিকেলি বহুত চাবজেক্ট চ' গতিকে মই তাৰ বাহিৰত কথাখিনি ক'ব চেষ্টা কৰিছোঁ চাকৰি চাকৰি সংৰক্ষণত অন্ততঃ প্ৰাইভেট ছেক্টৰত আপুনি একো কৰিব নোৱাৰে প্ৰাইভেট চেক্টৰ একো সংৰক্ষণ কৰিব নোৱাৰে

তেতিয়া গতিকে আমাৰ হাতত কৰণীয়খিনি সেইটো হৈছে ৰাজনৈতিক সুৰক্ষা চাকৰি সুৰক্ষা আই এল পি আজিকালি যুগত মানধতাৰ যুগত যাব নোৱাৰে অসম এতিয়া পৰ্যটক আহিছে এতিয়া আই এল পি হ'লে কোনো নোহোৱা হ'ব উদ্যোগ বাণিজ্য কোনো নোহোৱা হ'ব এতিয়া আই এল পিয়ে কাৰণ আমাৰ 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 গোটেই পৰিকাঠামাটো বেলেগ মোৰ মতে দুটাই পৰাকে ঠিকে কৈছে ৰাজনৈতিক সুৰক্ষা চাকৰি সুৰক্ষা এই ক্ষেত্ৰত এই কেইটামান ক্ষেত্ৰত বিশেষকৈ যদি কিবা কাম কৰিব পৰা যায় চৰকাৰী চাকৰিত অন্ততঃ গ্ৰুপ থ্ৰী গ্ৰুপ ডি মানে একদম এশ শতাংশ কৰিব লাগে চৰকাৰী

ভাষা আন্দোলন হৈছিল দেউতাহঁতে খাদ্য আন্দোলন কৰিলে আৰু অসম আন্দোলন কৰিলে মই এতিয়ালৈকে শ্ব' কৰিয়ে আছো এতিয়া জটিল মানুহ বিষয়ে জটিলো ওলাইছে আৰু মুখ্যমন্ত্ৰীও কৈছে উনৈশ একাৱন্ন চনৰ কথাটো কিন্তু ঊনৈছশ একাৱন্ন চনৰ ইম্পৰ্টেঞ্চটো কি এইটোৱেই হ'ল যে তেতিয়া প্ৰথম ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীখন হৈছিল যদিও ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীখন আমাৰ সকলোবিলাক থানাত নাই এতিয়া কিছুমানত আছে কিছুমানত নাই গতিকে সেইকাৰণে কিন্তু যদি ঊনৈছশ একাৱন্ন চনটোত ধৰিছে তেতিয়াহ'লে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ পুনৰীক্ষণটো নকৰে কিয় ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীটো এতিয়া কিবা বাঞ্চাল হোৱাৰ দৰে হৈ গ'ল বস্তু তেনে মানে যেনেকৈ আছিলে তেনেকৈ বন্ধই থাকিলে হ'ব লাগিছিলে যে তাৰ পুনৰীক্ষণটো কিয় আৰম্ভ নকৰে যদি ঊনৈছশ একাৱন চনটোৱে যদি মুখ্যমন্ত্ৰীয়ে কৈছে সেই তেনেকুৱা ধৰণৰ কিছুমান কাৰ্যকৰী কথা কৰিব লাগিব তেতিয়াহে ৰাইজে ভাবিব যে অঁ কিবা এটা হৈছে কিন্তু সৰু সুৰা কিছুমান কাম কৰি লাগিলে ডাঙৰ কামবিলাক টেন পাৰ্চেণ্ট হওক বা টু পাৰ্চেণ্ট হওক ডাঙৰ কামবিলাক যদি পিছুৱাই থৈ দিয়ে অনিৰ্দিষ্ট কালৰ বাবে ডাঙৰীয়াই কৈছে হয় সমিতি তেনেকুৱা আছে যে তেজপুৰ বিশ্ববিদ্যালয়ত লক্ষ্মীনাথ বেজবৰুৱাৰ নামত সাহিত্যথীৰ নামত আসন এখন সেইখন পিছত আমি যুঁজি বাগৰি লও যুঁজি বাগৰি লব পৰা যাব চৰকাৰে আজি যদি এখন কমিটিৰ মতে নিদিও কাইলৈ পৰিলে

যি প্ৰতিবেদন দাখিল কৰিছে সেই প্ৰতিবেদনৰ প্ৰতিটো দফা ৰূপায়ণ হোৱাটো ছাত্ৰ সন্থাই বিচাৰো আৰু তাৰ কাৰণে আমাৰ প্ৰচেষ্টা অব্যাহত থাকিব আৰু আজি একেবাৰে প্ৰাথমিক পৰ্যায়ত অসম চৰকাৰৰ সৈতে আলোচনা হৈছে ৰাজ্যৰ অধীনস্থ বিষয়সমূহ সমাধানৰ কাৰণে সেইবোৰ আমি কৰিবলৈ আগবাঢ়িছো এটা চৰ্চা চলি আছে যে কেন্দ্ৰৰ অধীনস্থ বিষয় কি কি আছে কেন্দ্ৰৰ অধীনস্থ বহু কেইটা বিষয় আছে তাৰে ক্ষেত্ৰত ডিলিমিটেশ্যনটো ইতিমধ্যে অসমত হৈ গৈছে আপত্তি থাকিব পাৰে বহুতৰে বহুতে সমৰ্থন জনাইছে তাৰ বাদেও আহ স্থানীয় নিগম নিকাইৰ পৰা লোকসভা বিধানসভালৈকে আসন সংৰক্ষণ চৰকাৰী বেচৰকাৰী চাকৰি চাকৰিত আসন সংৰক্ষণ অসমত এখন উচ্চ সদন স্থাপন আৰু আটাইতকে ডাঙৰ কথাটো হৈছে যে অসমীয়া ভাষাটো যিখন আমাৰ ৰাজ্যভাষা আইন আছে কেৱল ৰাজ্যভাষা আইনখনে কিন্তু অসমীয়া ভাষাটোক সুৰক্ষিত নকৰে কাৰণ সংবিধানৰ আৰ্টিকল থ্ৰী ফৰ্টি ফাইভ থ্ৰী ফৰ্টি ছেভেনত যিখিনি কথা লিখা আছে থ্ৰী ফৰ্টি ছেভেনৰ মতেদি অসমৰ যদি এটা কনচিডাৰেবল চাইজ অফ পপুলেশ্যন মানে এটা বৃহৎ কলেবাৰৰ জনসংখ্যাই যদি বিচাৰে যে আমি কোৱা ভাষাটো ৰাজ্য ভাষা হিচাপে স্বীকৃতি দিব লাগে তেতিয়াহলে ৰাষ্ট্ৰপতিয়ে এইটো ডাইৰেকশ্যন দিব পাৰে অৰ্থাৎ অসমত জনগাঁথনিৰ যি ব্যাপক পৰিৱৰ্তন আমি দেখিছো অসমীয়া ভাষী লোকসকল যাতে সংখ্যালঘু হৈ গলেও অনাদি অনন্ত কালৰ কাৰণে অসমীয়া ভাষাটো ৰাজ্যভাষা হৈ থাকে অফিচিয়েল লেংগুৱেজ হৈ থাকে তাৰ কাৰণে সাংবিধানিক সংশোধনৰ প্ৰয়োজন আছে তেনেকুৱা বহুকেইটা বিষয় আছে যিসমূহ বিষয়ৰ কাৰণে সংবিধানৰ সংশোধন লাগিব আৰু এই বিষয়সমূহত ছাত্ৰ সংস্থাই নেৰা নেপেৰাকৈ লাগি থাকিম সেই কথাটো আপোনাৰ জৰিয়তে আজি ৰাইজক আশ্বস্ত কৰিব বিচাৰিছো কিন্তু একে সময়তে মোৰ শ্ৰদ্ধাৰ শিক্ষাগুৰু কৃষ্ণগোপাল ভট্টাচাৰ্য ছাৰ তেখেতক যথেষ্ট সন্মান কৰো এতিয়া তেখেত অসম জাতীয় পৰিষদৰ মুখ্য উপদেষ্টা হৈ আছে তেখেতে কোৱা কথাটো তেখেতৰ উপলব্ধি আমি বুজিব পাৰো চল্লিশটা বছৰে জাতিটোৱে টাইম বাউন একশ্যন প্লেন নোহোৱাৰ কাৰণে অসম চুক্তিখন ৰূপায়ণ কৰিব পৰা নাই কিন্তু সেই অভিজ্ঞতাৰে সৈতে পুষ্ট হৈয়ে ছাৰ আমি পুৱাখিনি লব বিচাৰিছো আৰু নোপোৱা খিনিৰ কাৰণে যুঁজিব বিচাৰিছো এতিয়া কেন্দ্ৰীয় চৰকাৰে কিয় নকৰিলে সেই প্ৰশ্নটোৰ উত্তৰ আমাৰ হাতত নাই কেন্দ্ৰীয় চৰকাৰে কিয় টাইম বালন একশ্যন প্লেন নিদিয়ে সেই প্ৰশ্নটোৰ উত্তৰো আমাৰ হাতত নাই গতিকে আমি আপুনি অসমৰ ৰাইজ আমি সকলোৱে মিলি তাৰ উত্তৰ সন্ধান কৰিব লাগিব কিন্তু কেন্দ্ৰীয় চৰকাৰে একো নকৰিলে বুলি ৰাজ্য চৰকাৰে কৰা কথাকেইটাও আমি মনে মনে নানানি বা অগ্ৰাহ্য কৰি দিম সেই সেই চিন্তাটোৰ ছাত্ৰ সন্থাত কোষকতা আমি কৰা নাই দ্বিতীয়তে আন এটা কথা আকৌ কাৰো লগত যুক্তি তৰ্কত যাব বিচৰা নাই কাৰণ কেতবোৰ ব্যক্তিৰ সৈতে আমাৰ আদৰ্শগত মত একেবাৰে নিমিলে কিন্তু ওঠৰশ ছাব্বিশ চনৰ আগৰ নথি পত্ৰ পৰা আপোনাৰ ঘৰত আছে যদি নাজানো অসমৰ বহু মানুহৰ ঘৰত নাই অসমৰ বহু মানুহৰ ঘৰত নাই শ্যামকানু মহন্ত ডাঙৰীয়াৰ ঘৰত এতিয়া ওঠৰশ ছাব্বিছ চনৰ আগৰ যদি কাগজ দেখুৱাব দিয়া হয় অসমীয়া কিমান মানুহে দেখুৱাব পাৰিব আমি নাজানো কিন্তু যি নীতি নিয়ম মতেদি অসমৰ পৰা চাহ জনগোষ্ঠীক খিলঞ্জীয়া নহয় বুলি আঁতৰাই পঠিয়াব বিচৰা হৈছে বা গোৰ্খাসকলক অসমীয়া জাতিৰ অংগাংগী নহয় বুলি বুজাব পৰা বিভাজনমুখী চিন্তাৰ কথা ক'ব বিচাৰিছে ছাত্ৰ সন্থাই তেনে চিন্তাৰ পোষকতা নকৰোঁ সেই চিন্তাৰ লগত আমি নাই তেনেকুৱা চিন্তাৰে আগবঢ়া লোকসকলক তেওঁলোকৰ যাত্ৰাৰ কাৰণে শুভেচ্ছাও দিব নোৱাৰিম কিন্তু আমি আমাৰ কৰণীয়খিনি কৰি যাম ঊনৈছশ একাৱন্ন চনৰ ভিত্তি বৰ্ষটো কোনোবাই বিচাৰি আছে এসত্তৰ চনটো মানি লোৱা নাই কিন্তু অসম চুক্তিৰ ছয় নং দফাই ৰূপায়ণৰ ক্ষেত্ৰতো অসম চুক্তি এসত্তৰ চনটোৰ কথা অহাই নে একাৱন্ন চনক লৈ আমি সকলো লাগি আছো গতিকে সেই ৰিপৰ্টত যিসমূহ কথা লিখা আছে প্ৰতিটো দফাৰ আখৰে আখৰে ৰূপায়ণৰ স্বাৰ্থত সদৌ অসম ছাত্ৰ সন্থাই আমাৰ সংগ্ৰাম অব্যাহত ৰাখিম ধন্যবাদ হয় ধন্যবাদ জনাইছো আৰু মই এটা কৰি তুলিছোঁ বিৰোধীৰ পিছত স্বাগতম জনাইছোঁ চৰ্চা কৰি আছোঁ হাজিৰ প্ৰাসংগিক বিষয় অসমীয়াৰ সংজ্ঞা মুখ্যমন্ত্ৰীৰ ঘোষণা আছোঁ আৰু মুখ্যমন্ত্ৰী অসম চৰকাৰৰ দ্বিপাক্ষিক আলোচনা আৰু ভৱিষ্যতে যি আমি দেখা পোৱা আন্ধাৰণে পোহৰ এইটো আপোনালোকে ক'ব পাৰিব বিবেচনা কৰি মহন্ত ডাঙৰ মই কিন্তু আশাবাদী যে বহু বছৰৰ পাছত বহু বছৰ পাছত এটা মুভমেণ্ট হৈছে ইমানেই কিন্তু একো মুভমেণ্টটো হোৱা নাছিলে পৰাগ যদি তুমি মন আশা আমি আমাৰ জেনেৰেশ্যনক মই মুভমেণ্ট দেখা নাই আমি ধৰক পঁচাকিবোৰ দেখা নাছিলোঁ ওচৰৰ পৰা আমি বা শুনিছিলোঁ কিন্তু আমাৰ জেনেৰেশ্যনত আমি ফ্ৰাষ্ট্ৰেটেড আছিলোঁ আমি কিবা আন্দোলনৰ কোনো ফল নেদেখি নেদেখি ফ্ৰাষ্ট্ৰেশ্যন দেখিছিলোঁ আমি দেখিছিলোঁ মই যিহেতু উদ্যোগ বাণিজ্যৰ লগত জড়িত আমি দেখিছিলোঁ আন্দোলনৰ পিছত হোৱা বিভিন্ন ধ্বংসাত্মক কাৰ্যকলাপৰ পিছত হোৱা অসমৰ অৰ্থনৈতিক সমস্যাৰ কথা আমাৰ সেইকাৰণে আমাৰ জেনেৰেশ্যনতে এটা আন্দোলন বা গোটেই প্ৰক্ৰিয়াটোৰ প্ৰতি এটা বৃত্তিষ্ণাৰ ভাৱ থকা এতিয়া দুটোক মানুহৰ বহু মানুহৰ ছ'চিয়েল মিডিয়া যি ক্ল'জলি ফ'ল' কৰে তেওঁলোকে দেখিব যে চাদা নতুন চামৰ এটা ব্ৰিটিছ না হৈ গৈছে কাৰণ ইহঁতি বহুত নেতা জন্ম হল বহু অসমখন পিছুৱাই গল হত্যা হিংসা প্ৰফুল্ল মহন্তই কি মানে দুশ্ৰেণী পঢ়ি দুশ্ৰেণীমান পঢ়ি মাজত দুশ্ৰেণীমান নাই একেবাৰে হিষ্টৰিক মিষ্টেক খিনি যিখিনি ভুল এতিয়া আমি ৰিয়েলাইজ কৰিছো কি কি এতিয়া পঢ়া লগত আমি যিখিনি যি হিষ্ট ঐতিহাসিক ভুল কৰিলে প্ৰফুল্ল মহন্তৰ নেতৃত্বত ঊনৈছশ ছয়ান্নব্বৈ চনৰ বিশেষকৈ যেতিয়া দেৱগড়াৰ প্ৰধানমন্ত্ৰী আছিলে বা পৰাগ কৰাৰ নিচিনাকৈ ৰাজীৱ গান্ধী জীয়াই থকা অৱস্থাত পঁচাশীৰ পৰা নাইণ্টি থেনিয়ৰ তাৰপিছত মই কিয় নাইণ্টি ছেভেন অলপ অলপ নাইণ্টি ছেভেন আমি দেখিছোঁ নাইণ্টি ছেভেনত দেৱগুড়া যেতিয়া আছিলে খুব অসম ফেভাৰ এখন গভমেণ্ট আছিলে যিখন বীৰেন বৈশ্য এতিয়া ষ্টিল মিনিষ্টাৰ আছিলে আৰু তেতিয়া তেওঁ বিভিন্ন প্ৰকল্প কৰাত বীৰেণ বৈশ্য সফলেজ নৰ্থ ইষ্টৰ প্ৰথমবাৰ সেই মুহূৰ্তত আমি বহুতখিনি সিদ্ধান্ত ল'ব পাৰিলোঁ যে নোৱাৰলো লৈ লৈ হিষ্টৰিক মিষ্টেক হৈ হৈ গুজেই গজালি মেলি গোটেই বস্তুটো একেবাৰে কল্ড ষ্ট'ৰেজত গুচি গৈছিলে সেইকাৰণে এটা চাম মানুহ আপোনাক আমাক ক্ষমা কৰিব যে আমাৰ চামৰ কাৰণে আমি উই আৰ ট'টেলি ডাইভাৰ্ছিট আমি একদম ৰিজাল্ট জিৰ' বুলি ভাবিছোঁ তাৰ পাছত এই ছয় নং দফাটো আহিলে আলোচনা এটা হওক এই কথাখিনি আৰম্ভ হৈছে যে চৰকাৰে কৈছে যে আমি এইখিনি কাম কৰিম তাক কিছুমান বেকগ্ৰাউণ্ড কামো কৰি থকা হৈছে নক'লে ভুল হ'ব যে কিছুমান এই যিবোৰ নীতি কিছুমান নিৰ্ধাৰণ কৰা হৈছে যে কিছুমান মাটিৰ যিটো প্ৰটেকশ্যন কৰাৰ কথা কথা হৈছে ট্ৰাইবেল লেণ্ডে হওক বা সম্পদ থকা মাটি মই আকৌ বিচাৰোঁ আহোম সম্পদ থকা চুতীয়া সম্পদ থকা যিখিনি সম্পদ আছে বা আমাৰ সেইটো সকলো জাতি জনগোষ্ঠীৰ বা তিৱাসকলৰ সম্পদৰ ওচৰ পাজৰে মাটি কিনা বচা প্ৰক্ৰিয়াটো বন্ধ কৰাটো খুব বিচাৰোঁ এইটো এটা বিগিনিং আৰম্ভ হৈছে কিন্তু তিৱা হওক বা আমাৰ গোটেইখিনি আমাৰ কোচ ৰাজবংশী তেওঁলোকৰ বহুত সম্পদ আছে নৰনাৰায়ণৰ সম্পদ আছে এই সেই গোটেইখিনি আমি যদি ৰিজাৰ্ভ কৰিব পাৰোঁ সেইটো এটা ওৱান ফৰ্ম অফ প্ৰটেকশ্যন চ' এইখিনি এটা প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু আজি ছয় নং দফাৰ কিছুমান কাম কৰিম বুলি কথা আৰম্ভ হৈছে চ' মোৰ মতে এইটো আদৰণি জনাব এতিয়া নেক্সট ষ্টেপটো হৈছে নেক্সট ষ্টেপটো বহুত কঠিন হ'ব পৰা কাৰণ পলিটিকেল বহুখিনি ব্লবিং লাগিব কেন্দ্ৰীয় চৰকাৰৰ সদিচ্ছা লাগিব আৰু দৰদাম কৰা দৰদাম কৰা আৰু আমাৰ পলিটিকেল কথাখিনি ক'ব পৰা মানুহৰ অসমৰ অভাৱ আছে ভাল ইংৰাজী হিন্দী কথা ক'ব পৰা যুক্তি সহকাৰে দমত কথাব পৰা মানুহ কম আছে এইবোৰ আমাৰ উইক পইণ্ট আমাৰ আছে তাৰ মাজত তাৰ মাজত তাৰ মাজত তাৰমানে মই শাসনৰ দিশ দল বা গোটেইখিনি জিলাই যদি মই কম তাৰ মাজতো আমি এটা পলিটিকেল লবিং মই এটা কথা কৈ যাওঁ টি আৰ এছৰ যেতিয়া মুভমেণ্টটো হৈছিলে টি আৰ এছৰ যেতিয়া মুভমেণ্টটো হৈছিল তেলেংগানা ৰাষ্ট্ৰ যেতিয়া মই দিল্লীত কাম কৰিছিলোঁ তেতিয়া দেখিছিলোঁ কিবা কংগ্ৰেছ টি আৰ এছ এইবোৰ এক এক আছিলে চবেই মিলি এটাই লাগিছিলে লবি কৰিছিলে যে কেন্দ্ৰত গৈ পেলাই তেওঁলোকে এম পি বোৰে ৰেগুলাৰ মিটিং কৰে মিটিঙত কথা কয় চ' ৰাজ্যৰ স্বাৰ্থ যেনেৰেলী ৰাজনীতিৰ উৰ্দ্ধত এম পি সকলে কাম কৰে এই ধৰণৰ লবিংটো মই দেখিছোঁ দিল্লীত পলিটিকেল লবিংটো বহুত দৰকাৰ চ' এতিয়া যিটো দৰকাৰ হ'ব কেন্দ্ৰ চৰকাৰৰ যিখিনি কথা আছে সেইখিনি আমি সকলো মিলি যদি আমি প্ৰেছাৰ দিব পাৰোঁ যাত অসম জাতীয় পৰিষদ বুলি নহয় বা বি জে পি বা এ জি পি সকলো মিলি যদি এতিয়া লবি কৰিব পৰা যায় যে আমাক ৰাজনৈতিক সুৰক্ষতা লাগে আমাক এই চাকৰিৰ সুৰক্ষতা লাগে আমাৰ ভাষাৰ সুৰক্ষা এই তিনিটা ছাবজেক্টত যদি সংস্কৃতিক যিটো কথা আছে এই তিনিটা বস্তু যদি আমি কৰিব পাৰোঁ মোৰ মতে পৰা যাব যদিহে আমি আৰু চাওক হিমন্ত বিশ্ব শৰ্মা এজন বিশক্ষণ মুখ্যমন্ত্ৰী ভাল বেয়া তেখেতৰ অপজিং ফ'ৰ্চ ক'বলগীয়া বহুত আছে কিন্তু ৰাজনৈতিকভাৱে বিচক্ষণ ব্যক্তি কৰিম বুলি কৰা কম কৰাৰ পৰা এটা ক্ষমতা থকা মানুহ কাৰণ এই ক্ষেত্ৰত পাঁচ ন ছয় নং দফাৰ অন্ততঃ কামখিনি তেওঁ আগুৱাইছে বহুদিন আগুৱা হোৱা নাছিলে অসম গণ পৰিষদ থাকোঁতেও এই কামবোৰ আগুৱা হোৱা নাছিলে তেখেতে অন্ততঃ এটা প্ৰক্ৰিয়াত আৰম্ভ কৰিছে আমি এটাই আশা কৰিম আমি আশাবাদী মনেৰে আশা কৰিম যে এই কেন্দ্ৰীয় চৰকাৰৰ কথাখিনি হেঁচা দিবলৈ এইটো হিমন্ত বিশ্ব শৰ্মাই নেতৃত্ব লওক আছোঁ এই ক্ষেত্ৰত চব আছোঁ আকৌ মই কৈছোঁ আছোঁক মানুহে খুব গালি দিয়ে সমুজল ভট্টক গালি দিয়ে এনিটাইম ছ'চিয়েল মিডিয়া দেখিলে অকল গালিয়ে দেখি থাকিব কিন্তু এই কামখিনি কোনোবাইতো কৰিব লাগিব কোনোবাইতো কৰিব লাগিব এটা সংগঠনৰ অন্ততঃ একেৰাহে লাগি আছে আৰু এই এই যিটো সংগঠন ধৰি লাগি থকাৰ কাৰণে আচলতে সন্মানৰ প্ৰাপ্ত আমি সকলো মিলি যদি নেটৱৰ্কিংটো ভাল হয় নেটৱৰ্কিং এই কথাটো অসমৰ ৰাইজে বুজিছেনে গম পোৱা নাই আজিকালি নেটৱৰ্কিংটো খুব ইম্পৰ্টেণ্ট লবিংটো ইম্পৰ্টেণ্ট এইখিনি যদি ক'ব পৰা যায় কিছু ভাল ফল আহিব বুলি মই কিন্তু তুলনামূলকভাৱে হিমন্ত বিশ্ব শৰ্মা দিল্লীত হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক মই ভাবো মই ভাবো যে এই গোটেই অসম আন্দোলনৰ পৰা আৰম্ভ কৰি আছুৱে গোটেই লীড লৈ আহিছে আৰু এতিয়াও আছুৱেই লীড লৈ আছে আৰু ছাত্ৰ সন্থাৰ সভাপতি উৎপল শৰ্মাই যিখিনি কথা কৈছে গোটেই কথাখিনি তেখেতে খুব ভালকৈ কৈছে মই ভাল পাইছোঁ খুব শুনি আমাক কাৰণ মই নিজেও আচুৰ বুলিয়েই ভাবোঁ সদায় আচুৰ পৰা অহা আচুৰ বুলিয়েই ভাবোঁ খালি এতিয়া মই এটাই কথা খালি যেতিয়া আমাৰ ত্ৰিপাক্ষিক আলোচনাখন হ'ব ইমান বছৰ হোৱা নাই তেওঁ কেইবাবছৰ মূৰত ত্ৰিপাক্ষিক আলোচনাখন হ'ব এতিয়া ত্ৰিপাক্ষিক আলোচনাৰ পৰা যাতে আমি এটা সময়সীমা উলিয়াব পাৰোঁ গোটেই কথাবিলাকৰ কাৰণ অসম চুক্তিত সেইটো ডাঙৰ ভুল হৈ গৈছে সেই সময়ত কোনো নিৰ্দিষ্ট সময়সীমা নাই এতিয়া সেইকাৰণে কিমান চল্লিছ বছৰ হৈ গ'ল আমি একোৱে ক'ব নোৱাৰোঁ এতিয়া অসম চুক্তিত এতিয়া এটা দফাক আমি টানি আনি পেলাই কাম কৰিব লগা হৈছে ছয় নম্বৰ দফাতো সময়সীমা আমি বিচৰাই নাই মই মানে সেইটোৱেই মই চৰকাৰ গঠনৰ পিছৰ পৰা ৰাষ্ট্ৰপতি শাসনৰ লগে লগে অসমৰ পলিটিকেল হিষ্ট্ৰি আৰু কাগজ ইত্যাদিসমূহ মই মই সেইটোৱেই কৈছোঁ যে অসম চুক্তি কৰাৰ সময়ত সেইটোৱেই সেইটো তেতিয়া আমিও পইণ্ট আউট কৰিছিলোঁ যে ডাঙৰ ভুল হৈ গ'ল যে কোনো সময় নিৰ্দিষ্ট কথা নাই যে এই সেইকাৰণেই এতিয়া অসম চুক্তিখন অনিৰ্দিষ্ট কালৰ কাৰণে এটা হৈ গৈছে এতিয়া মই ভাবোঁ যে এতিয়া যেতিয়া ত্ৰিপাক্ষিক আলোচনা হ'ব তেতিয়া উৎপল শৰ্মা খুব ভাল নেতৃত্বত আছে এতিয়া আছুৰ তো আমি ভাবোঁ যে আছুৱে এনেকুৱা এটা আদায় কৰিবলৈ চাব যে ইমানখিনি সময়ৰ ভিতৰত আমি সাংবিধানিক সুৰক্ষাখিনি পাম আমি সংস্থাপনৰ সুৰক্ষাখিনি পাম আৰু অন্যান্য যিখিনি কথা আছে এইখিনি কথা সময় নিৰ্ধাৰিতভাৱে যে তিনি বছৰ চাৰি বছৰৰ পাঁচ বছৰৰ ভিতৰত আমি এটা ঘটনা হ'ল যে এই এই ব্যৱস্থাটো আজিৰ পৰা আৰম্ভ হৈছে ইয়াৰ পৰা লাভান্বিত কোন হ'ব এটাটো শেষত লাভান্বিত হ'ব পাৰে ভাৰতীয় জনতা পাৰ্টী নিৰ্বাচনলৈকে নিশ্চয়ভাৱে ভাল ফলাফললৈ গ'লে আছোঁ লাভান্বিত হ'ব পাৰে কিন্তু মই ভাবিছোঁ যে অসমবাসী লাভান্বিত অসমীয়া মানুহ অসমৰ মানুহ লাভান্বিত হওক সেইটো বৰ দৰকাৰী মুহূৰ্তত অসমীয়া মানুহৰ ভৱিষ্যত এনেই ভাষা কৃষ্টি সংস্কৃতিৰ পৰা মোৰতো লাগি আছে আমি তিনি বছৰমানৰ ভিতৰত এটা ফলাফল পামেই যদি অহা বছৰলৈ আশা কৰাৰ দৰে মধ্যকালীন চেঞ্চাছ এটা হয় চেঞ্চাছৰ ৰিপৰ্টটো আমি আমাৰ যিটো প্ৰাথমিক অনুমান এটা হিচাপ নিকাজ আমি হিচাপ কৰি চাইছোঁ তেতিয়াহ'লেতো অসমীয়া জাতিয়ে সেইদিনাখনেই গম পাব ৰিপৰ্ট ওলোৱাৰ দিনা আৰু পাৰিলে আমি সেইদিনাখন আমি ব্যাখ্যা ইত্যাদি কৰিমেই অহা বছৰ চেঞ্চাৰ আছে বহা তাৰ পিছৰ বছৰ ৰিপৰ্ট ওলাব মধ্যকালীন ৰমা নাগৰীয়া সময় বেছি নাপাম মতি ৰমা ডাঙৰীয়া হয় না আমি এইটো কথা কৈছোঁ যে এই উৎসাহত আমি ক'ব খোজা নাই যে ইয়ানদাবু সন্ধিৰ সময়ত অসমত কোন কোন জাতি উপজাতি আছিল তাৰ হিষ্ট্ৰিকেল পূৰা ডকুমেণ্টছ আছে আৰু ব্ৰিটিছে আহি উপনিৱেশ স্থাপন কৰোঁতে ইয়াত যিবোৰ জাতি উপজাতিক লগ পাইছিল তাৰো সকলো ডকুমেণ্টছ আছে গতিকে ডকুমেণ্টছ নাই বুলি এনেকৈ হাৱাতে কথাটো কোৱা অনু অনুচিত আৰু আমি এটা লিগেলি কনষ্টিটিউচনেলি আন আৰু আন্তঃৰাষ্ট্ৰীয়ভাৱেই আমি ওঠৰশ ছাব্বিছৰ বংশধৰটোকেই খিলঞ্জীয়া বুলি আমি মানিব লাগিব ক'ব লাগিব তেওঁলোকৰেই আমি সুৰক্ষা বিচাৰিব লাগিব আৰু সেইটো আমি কৰিব পাৰিলেহে অসমখন বাচিব অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ হাতত অধিকাৰ থাকিব নহ'লে আমি নিজৰ ইচ্ছামতে ছণ তাৰিখ একাৱন্ন এসত্তৰ এইধৰণে আমি গোটেই বস্তুবিলাক মানে মই মানে এইটো নাজানো আপোনালোকে সকলোৱে মিলিহে কথাটো ক'ব লাগিব যে চাহ জনজাতিৰ লোকসকল পিছলৈ আহিল আমাৰ দেওৰাম তাছা ডাঙৰীয়াকে ধৰি বহুতে অসমৰ কাৰণে প্ৰভুত অৱদান আগবঢ়ালে গোৰ্খাসকল গোৰ্খাসকলৰ বহুকেইজনে বহুত অৱদান আগবঢ়ালে অৱশ্যে আমাৰ প্ৰদেশ কংগ্ৰেছৰ প্ৰথম সভাপতি আছিল তেখেতসকল তাতকৈও পুৰণা কিন্তু কিছু আমাৰ ইয়েন্দ্ৰ ভূসিৰ আগতো আহিছে আৰু কিছু পিছতো আহিছে বা আমি বাৰু জ্যোতিপ্ৰসাদ আগৰৱালা পৰিয়ালটো বাৰু আমাৰ আগৰ সেইটো হিচাপৰ সংখ্যা পৰিসংখ্যাৰ পৰা বাদ দি পিছতো এনেকুৱা দুই চাৰি পৰিয়াল আহিছে যিসকলে একদম মিলি গৈছে যে সেইখিনিক আমি কি বুলি ক'ম ক'বলৈ গ'লেতো এই ভূখণ্ডত মানে কাৰ্বিসকল বড়োসকল এনেকৈ কেইটামান বাদ দিটো সকলোৱে বেলেগ বেলেগ সময়ত আহে বাহিৰৰ পৰাই আহিছে কিন্তু কাট অফ ইয়াৰটোত বেলেগ বেলেগ সময় হ'ব পাৰে অতি শেহৰটো ওঠৰশ ছাব্বিছ সেইটো যুক্তি আছে কিন্তু এইকেইটা কথাও ভাবিব লাগিব এতিয়া চাহ জনগোষ্ঠীক এৰি পেলাই আমি পাৰিম জানো নাই পৰাৰ লগে লগে হয় আন্তঃৰাষ্ট্ৰীয়ভাৱে স্বীকৃত যিটো তাৰিখ আৰু সেইটোৱে আমি মানিব লাগিব আৰু বাকী যিসকল ভাৰতীয় নাগৰিক তাত বেয়া পাব লগা কি কথা আছে আমিতো কৈছোঁ নাইনটিন ফিফটি ওৱান এইটিন হাণ্ড্ৰেড টুৱেণ্টি চিক্সকলে ভাৰতীয় নাগৰিক আৰু আমাতকৈ বেছি সুবিধা পাইছে তেওঁলোকৰ মানুহেই আজি মানে টি টাইপছেই হওক বা আপোনাৰ নেপালীয়ে হওক বিহাৰীয়ে হওক তেওঁলোক মন্ত্ৰী হৈছে কেন্দ্ৰীয় মন্ত্ৰী হৈছে এম এল এ হৈছে হা কিন্তু আমাৰ মানে আমাৰ যিবোৰ জনগোষ্ঠী আছে মঠক মানে আমাৰ মৰাণ সেইসকলৰ কেইজন হৈছে তিৱাসকলৰ কেইজন হৈছে গতিকে আঙুলিৰ মূৰত আমি লিখিব পাৰোঁ যিবোৰ আমাৰ ৰাজবংশৰ মানুহ যাৰ ৰাজতন্ত্ৰ আছিল যিয়ে ৰাজত্ব কৰিছিল সিহঁত আজি ভিখাৰী সিহঁত আজি ৰাজনৈতিক ভাৱে প্ৰতাৰিত কিন্তু ব্ৰিটিছে আনি থৈ যোৱা লোকসকলে কিন্তু ৰাজনৈতিক পাইছে তাত আমাৰ আপত্তি নাই ইণ্ডিয়ান চিটিজেন হিচাপে ভাৰতীয় নাগৰিক হিচাপে পাইছে বাছ সেই তাতে যথেষ্ট তেওঁলোকক আকৌ অসমীয়া কৰিব গ'লে নহব ন সামৰি কাৰণ অসমীয়া নিলিখে অসমীয়া নকয় অসমীয়া ভাষাটো অৱদান আছে বহু পৰিয়ালৰ গতিকে আমি চাব লাগিব অসমীয়া নিলিখে নকয় তেওঁলোকক আমি মানিয়ে নলো আকৌ চাগিদিনটো অসমীয়া নিলিকে নকয় মানুহক কিন্তু যি লিখে আৰু কয় জনগোষ্ঠী চাহ জনগোষ্ঠী সাৱধান হ'ব লাগিব ইমানেই বেছি প্ৰবজন হ'ল প্ৰবজনে সংকুচিত কৰা জাতি নাই ৰমান ডাঙৰীয়া এইটো কথা গোটেই আৱেগ আৰু আপোনাৰ যুক্তি সন্মান জনাইছো যিটো অংশ আমি কিন্তু এখন আপুনি যদি এনেকে কৰে যে নাই ৰহমান হিচাপ কিন্তু কৰিব লাগিব চাওক আবেগিকভাৱে আমি কেতিয়াবা ভুল সিদ্ধান্ত লৈছো এটা সহজ হিচাপলৈ আহ ষাঠি লাখৰ পৰা সত্তৰ লাখ চাহ জনজাতি আপুনি বাদ দিলে ঠিক আছে ষাঠি লাখৰ পৰা সত্তৰ লাখ পূৰ্ব বাংগীয় ইছলাম ধৰ্মী মুছলমান তাৰ পাছত গৈ গৈ আমাৰ তেনেহলে আমাৰ পলিটিকেল হৈ যাব অসম বিধানসভাত যি জিকি আহিব সেই সিদ্ধান্ত লব আৰু গণতান্ত্ৰিক ব্যৱস্থাত সেইটো কৰিব নোৱাৰে সেইটো কৰিব নোৱাৰে গণতান্ত্ৰিক আমি যেতিয়া উৰাই দিলো প্ৰেক্টিকেল কি এজনৰ অসম চুক্তিখন আছে অসম চুক্তিৰ ভিত্তি বছৰটো এসত্তৰ চিত্তি অসম আমি ভাল বুলি কেতিয়াও কোৱা নাই কাৰণ নিশ্চয় ভাল পাওঁ কিন্তু অসমৰ হাতত পলিটিকেলিপ্ট মই এইটোকে বিচাৰো যে ছয় নম্বৰ দফাটো সম্পূৰ্ণৰূপে ৰূপায়িত হওক তাৰ বাবে এটা নিৰ্দিষ্ট সময় সীমা নিৰ্ধাৰিত হওক সেইটোৱে আৰু মই আশা কৰিছোঁ যে এতিয়া আমি অসমীয়া জাতিও বিচাৰিব লাগিব ছাব্বিছ যদি আমাক কেতিয়াবা আঁতৰেব ওঠৰশ ছাব্বিছ দিলেও আমি যদি সত্তৰ লাখ চাহ বাগানৰ লোকক আঁতৰাই দিলোঁ সত্তৰ লাখ আপোনাৰ পূৰ্ববংগীয় ইছলাম ধৰ্মাৱলম্বী লোকক আঁতৰাই দিলোঁ কোৱা নাই কিন্তু যিটো কথা কৈছে যে খিলঞ্জীয়া বুলি সংখ্যাটোৰ পৰা বাঢ়ি তুলিওৱাৰ লগে লগে পলিটিকেল পাৱাৰ ইলেকশ্যনত সি জিকিব যাৰ ভোট থাকিব ইলে ইলে তেওঁ জিকিব আমি যিবা জোৰ জবস্তি কৰি যে ইয়াত তেওঁলোকে ইলেকশ্যন খেলিব নোৱাৰিব কিন্তু সেইটোয়ে এতিয়া আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়ৰ

বাদ দিয়া কথা কোৱা নাই মই কৈছো ইণ্ডিয়ান চিটিজেন আৰু ইণ্ডিজেন চিটিজেন মই কথা কৈছো সেই বিভেদিনিয়া শতাংশ যদি ইণ্ডিয়ান চিটিজেন হয় আৰু যদি তেওঁলোকৰ শিলঞ্জীয়া ত্ৰিশ শতাংশৰ লগত বিভেদ কৰে ফলাফলো ভাল জনগোষ্ঠীক অসমৰ কোনো মানুহ ইমান আকৰ্ষিত হ'ব নালাগে যে মই কোৱা কথাটোয়ে ভুল হল আপুনি কোৱা কথাটোৱে ভুল হল আপুনি এটা যুক্তি দিছে মইও এটা যুক্তি দিছো এনেকুৱা নহয় যে আমি মানে কিন্তু আমাৰ কথাটো বিতৰ্ক হওক চাৰে তিনি কোটি তিনি কোটি চল্লিছ লাখ যদি অসমৰ জনসংখ্যা আছে তাৰে যদি দুই কোটি মানুহক যদি খিলঞ্জীয়াৰ লগত নাথাকোঁ সেই দিনটোৰ ইলেকশ্যনত যেতিয়া সেই মানুহখিনিয়ে প্ৰতিনিধি পঠাই দিব তেতিয়া কি ৰাজনৈতিক অধিকাৰ আমাৰ থাকিব সেই কথাটো বিবেচনা কৰোঁ তেওঁলোক হ'ব একত্ৰিত হ'ব একত্ৰিত হ'ব আৰু উৰুৱাই দিব খিলঞ্জীয়া মানুহক উৰুৱাই দিব একেৰাতিত আজি একত্ৰিত হৈ ধুবুৰীৰ ফলাফল তেখেতসকলে কৰিছে আজি একত্ৰিত হৈ ক'ৰবাত ক'ৰবাত ফলাফল হয় বিভিন্ন জাতি জনজাতিৰ অসমৰ উজনি অসমৰ কেইবাটাও চিটত চাহ জনজাতিসকলে কৰে গতিকে এটা কথা ঠিক যে বত্ৰিছ তেত্ৰিছ শতাংশ হওক নেকি মইতো আশা কৰিছোঁ যে অসমীয়া মানুহ আৰু এটা দিনলৈ অপেক্ষা কৰক মানে এই যুঁজখন চলাৰ লগাৰ লগে লগে যদি মধ্যৱৰ্তীকালীন চেঞ্চাছ হয় আচলতে আমি কৈ অহাৰ বা মই কৈছোঁ কেইবাবাৰো বহুতবোৰৰ পৰা যে অসমীয়া ভাষাৰ যিটো আচল দুৰৱস্থাৰ ছবি আৰু অসমীয়া মানুহৰ সংখ্যাৰ যি আচল ছবি এই ছবি এই মধ্যৱৰ্তীকালীন যিটো চেঞ্চাছ হ'ব সেইটো টোলাব যদি কৰে সেইদিনাখনহে চকু মুকলি হ'ব আমি আচলতে শতাংশত কিমান আমাৰ ভাষাটো কিমান শতাংশত আছে আৰু আমি এইবোৰ কথাকৈ কিমান দিনলৈ পাৰিম যে কথাকৈ আমি নোৱাৰোঁ এতিয়া আমি নিজকে শক্তিশালী কৰিব লাগিব এম্পায়াৰ কৰিব লাগিব সেইটো গুৰুত্বপূৰ্ণ কথা তথাপিতো মতি ৰমা ডাঙৰীয়াই ত্যাগ কৰিছে তেখেতৰ যুক্তিটোৰ প্ৰতিও সন্মান আছে কিন্তু কেনেকৈ কৰিম সেইটো উচ্চতম ন্যায়ালয়েও কওক অসমৰ সকলো লোকে কওক কৈ এটা বিবেচনা কৰি চাওক আৰু তাৰ আগতে মই কোৱা কথাটো বাজে বুলি ভাবিব নালাগে তেখেতে কোৱা কথাটো বাজে বুলি ভাবিব নালাগে তেখেতে কোৱা কথাটো ভাবিব নালাগে সকলো কথাৰ এটা বৌদ্ধিক এটা বিতৰ্ক হওক আৰু তাৰপাছত সিদ্ধান্ত লওক সিমানখিনিয়ে কৈছোঁ আৰু আমি ঐতিহাসিক যিহেতু বিভিন্ন ভুল কৰি আহিছোঁ দেখিবলৈ গ'লে বদন বৰফুকনে যেতিয়া মান আনিবলৈ গৈছিল উদ্দেশ্য মহান বুলিয়েই কৈছিল যেতিয়া বাদুলীয়ে যেতিয়া মিৰ্জুমলাক আনিছিল উদ্দেশ্য মহানেই লাগিছিল যেতিয়া আমাৰ যোৰহাটৰ পৰা গৈ পেলাই ডেভিড স্কটক আনিবলৈ খাটনি ধৰিছিল তেতিয়াও আমাৰ মহানেই লাগিছিল কে ধৰি বিভিন্ন সময়ত আমাৰ কিছুমান কাম কৰোঁতে বহুতৰ মহানেই লাগিছিল এইখন অসমতে জানো আমি মুছলিম লীগলৈ যাম বুলি সিদ্ধান্ত লৈ পেলাই মুছলিম লীগক ছাপৰ্ট কৰাৰ সিদ্ধান্ত হোৱা নাই জানো ৰাজহুৱাভাৱে মহানেই লাগিছিল সেই সময়ছোৱাত হয়তো তেওঁলোক সেই সময়ছোৱাত শুদ্ধ আছিল এইখন অসমতে হৈছিল নহয় বুলি ৰাজনৈতিক সিদ্ধান্ত যে মুছলিম লীগক আমি মানে আমি সমৰ্থন কৰিম পূব পাকিস্তানলৈ যামগৈ বুলি বহুত সময়ত সেই সময়ছোৱাত বহুতে শুদ্ধ সিদ্ধান্ত বুলি ভাবিছে আৰু তাক কুশল এতিয়াৰ প্ৰজন্মই ভুগিছে গতিকে সেইটো চাব আৰু সেইখিনি কথা চাই কাৰো কথা আজে বাজে নহয় সকলো কথাৰ যুক্তি আছে ৰহমান ডাঙৰীয়াৰ কথাৰ যুক্তি আছে তেখেতে যথেষ্ট ত্যাগ কৰিছে সেই কথাটোৰ যুক্তিসন্মত আছে কিন্তু দুহেজাৰ চৌব্বিছ চনত ওঠৰশ ছাব্বিছ চনৰ কথাটোলৈ আগবাঢ়িব পৰা যাবনে নাযায় আৰু বিচাৰিবলৈ গৈ আমি চব হেৰুৱাই পেলাওঁ নেকি অসমীয়া জাতি বিচাৰিবলৈ গৈ হেৰুৱাই পেলাইছে মান আনিও হেৰুৱাইছোঁ ইংৰাজ আনিও হেৰুৱাইছোঁ পূৰ্ব বংগৰ পৰা আনিও হেৰুৱাইছোঁ বেংগলৰ পৰা আনিও হেৰুৱাইছোঁ পশ্চিমবংগ বিহাৰ ঝাৰখণ্ডৰ পৰা আনিও হেৰুৱাইছোঁ এন আৰ চি কৰিও হেৰুৱাইছোঁ অসম চুক্তি কৰিও হেৰুৱাইছোঁ প্ৰতিটো কথাত আমি লোজাৰ হৈছোঁ আকৌ এবাৰ লোজাৰ হ'ব নালাগে খালী জাতিটোৱে যাব লাগে সেইটোৱে ওঠৰশ ছাব্বিছ যদি ছুপ্ৰিম কোৰ্টে দিয়ে ছুপ্ৰিম কোৰ্টৰ মোৰ কাৰণে এই মুহূৰ্তত ছুপ্ৰিম কোৰ্ট এপছলিউট সকলোৱে হয়তো মানি ল'ব নিদিয়ালৈকে আমি বাকী যি পাৰোঁ আনাটো বন্ধ কৰিব নালাগে বাৰ্গেনিং দাম দৰ অব্যাহত থাকিব লাগে ধন্যবাদ জনাইছোঁ মই জানো মন কৰিছোঁ